Sir, আমি আৰম্ভ কৰিব লৈছো। Okay. নমস্কাৰ, সুপ্ৰভাত। শ্ৰদ্ধাৰ আজিৰ নিমন্ত্ৰিত অতিথি নেশ্যনেল ফিল্ম এৱাৰ্ড উইনিং চিত্ৰ সমালোচক উৎপল দত্ত ছাৰ, হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ সঞ্জীৱ কুমাৰ বৰগোহাঁই ছাৰ, হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সমন্বয়ক গীতালী শইকীয়া বাইদেউ, মহাবিদ্যালয়ৰ সন্মানীয় সহকৰ্মীবৃন্দ, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আজি অনলাইন যোগে সমবেত হোৱা সন্মানীয় অংশগ্ৰহণকাৰীসকল আৰু অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে আপোনালোক সদৌতিকে হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষ আৰু ইংৰাজী বিভাগৰ তৰফৰ পৰা সম্ভাষণ জনাইছো। হাউ টু এপ্ৰিচিয়েট এ ফিল্ম শীৰ্ষক আজিৰ এই বক্তৃতাটি প্ৰদান কৰিবৰ বাবে আমাৰ মাজত উপস্থিত থাকি আমাক কৃতাৰ্থ কৰিছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাপ্ৰাপক চলচ্চিত্ৰ সমীক্ষক উৎপল দত্তদেৱে। প্ৰথমতে আজিৰ এই অনুষ্ঠানটি উদ্বোধন কৰি হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ সঞ্জীৱ কুমাৰ বৰগোহাঁইদেৱক দুৱাষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। ছাৰ, আপুনি আনমিউট কৰি লওক। হেল্ল' হেল্ল' আদৰণি জনাইছো আৰু আমাৰ মহাবিদ্যালয়ৰ ইংৰাজী বিভাগ আৰু আই কিউ এছ ইৰ তৰফৰ পৰা এই বক্তৃতানুষ্ঠানখিনি আয়োজন কৰা হৈছে আৰু আজি আমাৰ এই বক্তৃতানুষ্ঠানৰ আমাৰ অতিথি উৎপল দত্তলৈ মই মোৰ শুভকামনা তথা মই আদৰণি জনাইছো। এতিয়া আমি চাবলৈ গ'লে আমাৰ চিনেমাই বৰ্তমান আমাৰ সকলো সমাজৰ সকলো শ্ৰেণীৰ লোককে যথেষ্টখিনি প্ৰভাৱিত কৰি আহিছে আৰু ভাৰতৰ সাংস্কৃতিক জগতত বৰ্তমান চিনেমাই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। 1897 চনত অধ্যাপক ষ্টিভেনছনৰ কেলকাতাৰ ষ্টেট থিয়েটাৰ প্ৰদৰ্শন কৰা দ্য ফ্লাৱাৰ অফ পাৰ্চিয়াৰ চিত্ৰ সম্বলিত ফিল্ম মঞ্চস্থ কৰাৰ পৰাই ভাৰতৰ চিত্ৰ প্ৰদৰ্শনী আৰম্ভণি বুলি ধৰিব পাৰি। আৰু 1899 চনত এইচ এছ ভাদ্ৰেকাৰে দ্য ৱেষ্ট ৰেষ্টলাৰ নামেৰে এখনি ডকুমেণ্টেৰী ফিল্ম মুম্বাই হেঙিং গাৰ্ডেনত প্ৰদৰ্শন কৰিছিল আৰু তাৰ পৰাই আমাৰ যিটো চিত্ৰ জগতৰ যিটো আৰম্ভণি, যিটো পদযাত্ৰা, সেইটো ক্ৰমান্বয়ে আগবাঢ়ি আহিছে। আৰু 1912 চনৰ 18 মে' তাৰিখে কৰনেশ্যন চিনেমাটোগ্ৰাফ বম্বেৰ দাদা চাহেব টৰ্ণে শ্ৰী পণ্ডলিক নামেৰে মাৰাঠী ভাষাৰ ভাৰতত প্ৰথমখন চিনেমা প্ৰদৰ্শিত হৈছিল। বহুতে এই শ্ৰী পণ্ডলিক চিনেমাখনক ভাৰতৰ প্ৰথম চিনেমা বুলি মানি ল'ব নোখোজে, কিয়নো এই চিনেমাখনেই এক ফটোগ্ৰাফিক এক ৰেকৰ্ডিং আছিল আৰু এখন সেই আৰু ফটোগ্ৰাফীৰ ৰেকৰ্ডিঙৰ জৰিয়তে ইয়াক চিত্ৰনাট্য ৰূপ দি এক চিনেমা হিচাপে ইয়াক প্ৰদৰ্শন কৰা হৈছিল। কিন্তু ইয়াৰ পিছলৈ যদি চাওঁ, 1913 চনত দাদা চাহেব ফাল্কে সংস্কৃত তাত ৰাজা হৰিচন্দ্ৰ নামেৰে এখন পূৰ্ণদৈৰ্ঘ্যৰ মাৰাঠী ভাষাৰ এখন শব্দহীন চিনেমা প্ৰদৰ্শন কৰিছিল। গতিকে যদি আমি চাওঁ 1897 চনৰ পৰা 1920 চনলৈকে এই সময়ছোৱাত যিবিলাক চিনেমা প্ৰদৰ্শিত হৈ আহিছিল
সেইবিলাক আছিল শব্দগ্ৰহ, শব্দহীন চিনেমা। আৰু ইয়াৰ পিছতে আমি যদি লক্ষ্য কৰোঁ, আৰদেশিয়া ইৰাণীয়ে আলমা আলা নামৰ এখন চিনেমাৰ শুভ মুক্তি কৰিছিল, আৰু সেইটো 1931 চনৰ 14 মাৰ্চ তাৰিখে, আৰু সেইখনেই আমাৰ প্ৰথমখন মানে শব্দযুক্ত চিনেমা আছিল, যাৰ জৰিয়তে সংলাপৰ সহিতে ইয়াত চিনেমাখন প্ৰদৰ্শন কৰা হৈছিল। আৰু এই আৰদেশিয়া ইৰাণীয়ে ইয়াৰ পিছৰ কালচোৱাত আমাৰ চাউথ ইণ্ডিয়ান এখন টকী ফিল্ম আমাৰ মুক্তি দিছিল, সেইখনৰ নাম হৈছে কালিদাস। ইট ৱাজ ৰিলিজ অন 1931 অন 31 অক্টোবৰ। এই ধৰণেই চিনেমা জগতত আমাৰ খোজ পেলাবলৈ আমি সক্ষম হৈছিলোঁ। আৰু সেইধৰণে বঙালী ভাষাত জমাই শাস্তি নামৰ প্ৰথমখন চিনেমা, বেংগলী চিনেমা প্ৰদৰ্শিত হৈছিল। আৰু ইয়াৰ পিছত যদি আমি লক্ষ্য কৰোঁ, 1935 চনত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে জয়মতী চিনেমাৰ জৰিয়তে অসমীয়া ভাষাৰ প্ৰথমখন চিনেমাৰ শুভ মুক্তি প্ৰদান কৰিছিল। আৰু এই চিনেমাখন চিত্ৰকলা মভিতন নামৰ এক মভিতনৰ ছত্ৰছায়াত নিৰ্মিত হৈছিল। আৰু সেই সময়ত যদি আমি লক্ষ্য কৰোঁ যে সেই সময়ত বিভিন্ন ক্ষেত্ৰৰ দক্ষ লোকৰ অভাৱত প্ৰযোজক হিচাপে দায়িত্ব লোৱাৰ উপৰিও আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে চিত্ৰনাট্যৰ লিখক, নিৰ্দেশক, নৃত্য পৰিচালক, চিত্ৰ সম্পাদক, গীতৰ লেখক, সংগীত নিৰ্দেশক পৰা আদি কৰি কষ্টিউম ডিজাইনাৰলৈকে সকলো দায়িত্ব নিজেই গ্ৰহণ কৰিবলগীয়া হৈছিল। আৰু বিভিন্ন কাৰণত জয়মতী চিনেমাখনে ব্যৱসায়িকভাৱে সফলতা অৰ্জন কৰিবলৈ সক্ষম হোৱা নাছিল, হয়তো তাৰ বিভিন্ন কাৰণ আছে। আৰু সেই সময়ত আজিৰ দৰে যিধৰণে চিনেমা গৃহসমূহ চিনেমা প্ৰদৰ্শনৰ বাবে চিনেমা গৃহসমূহ আছে, সেই সময়ত হয়তো তেনেকুৱা চিনেমা গৃহৰ তেনেকৈ খুব কটা প্ৰচলন নাছিল। আৰু যিহেতু যি কি নহওক বিভিন্ন কাৰণত সেই সময়ত জয়মতীয়ে সফলতা অৰ্জন কৰিবলৈ সক্ষম হোৱা নাছিল, তথাপিও জ্যোতিপ্ৰসাদ আগৰৱালাই থমকি ৰোৱা নাছিল। জ্যোতিপ্ৰসাদ আগৰৱালাই ইয়াৰ তেখেতৰ পিছৰ ছবি ইন্দ্ৰমালতী 1939 চনত শুভ মুক্তি প্ৰদান কৰিছিল। এইধৰণেই আমাৰ ভাৰতবৰ্ষত চিনেমাৰ যি গতিধাৰা, সেই গতিধাৰা আৰম্ভণি হৈছিল। আৰু আমি যদি লক্ষ্য কৰোঁ, এই চিনেমাসমূহৰ প্ৰথমকৈ আমাৰ ৰামায়ণ, মহাভাৰত আদি গ্ৰন্থৰ বিভিন্ন কল্পিত চৰিত্ৰৰ ওপৰত আধাৰিত আছিল। আৰু এইধৰণে মানুহক সামাজিকভাৱে আৰু মানুহৰ যিবিলাক চিন্তা ভাৱনা, যিবিলাক দৈনন্দিন আমাৰ কাৰ্য, মানুহৰ দুখ বেদনা আদি প্ৰকাশ কৰিবৰ কাৰণে হয়তো চিনেমাসমূহ প্ৰচলিত হৈছিল আৰু আৰম্ভ হৈছিল। আৰু এইধৰণেই আমাৰ ভাৰতবৰ্ষত চিত্ৰ প্ৰদৰ্শনীয়ে এক বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ ল'লে। আৰু বৰ্তমানো আমাৰ ভাৰতবৰ্ষতেই পৃথিৱীৰ ভিতৰত যিমানবিলাক চিনেমা প্ৰস্তুত কৰে, যা প্ৰত্যেক বছৰে যিমানবিলাক চিনেমা প্ৰদৰ্শিত হৈ আহিছে বা প্ৰযোজনা হৈ আহিছে বা প্ৰদৰ্শিত হৈ আহিছে, সেই ভিতৰত আমাৰ গোটেই বিশ্বৰ ভিতৰতে ই লেখত ল'বলগীয়া। আৰু অসমীয়া চলচ্চিত্ৰ জগতৰ কথা যদি আমি কওঁ, আমি অন্য এজন ব্যক্তি আমাৰ প্ৰমথেশ বৰুৱা, এজন অসমীয়া চিনেমা নিৰ্দেশক আছিল, আৰু তেখেতৰ নাম নল'লেও আমাৰ চিনেমা জগতৰ বিষয়ে আলোচনা কৰাটো আধৰুৱা হৈ ৰ'ব বুলি মই ভাবোঁ। আৰু এই ধৰণে চিনেমা জগত আগবাঢ়িছিল, আৰু সেই সময়ৰ চিনেমাসমূহ ব্লেক এণ্ড হোৱাইট আছিল, মানে আজিৰ দৰে ৰঙীন নাছিল। আৰু 1937 চনত কৃষ্ণ কানহাইয়া নামৰ এখন চিনেমা আমাৰ ভাৰতবৰ্ষত প্ৰথম এখন ৰঙীন চিনেমা হিচাপে শুভ মুক্তি
লাভ কৰিছিল। এই ধৰণে আমাৰ যদি আমাৰ ভাৰতৰ চিনেমাৰ দিশত আমি অগ্ৰগতি লাভ কৰিছোঁ আৰু বৰ্তমানৰ অৱস্থাত আমি উপনীত হৈছোঁহি। বৰ্তমান বিভিন্ন দিশ এই চিনেমাসমূহত প্ৰদৰ্শিত হয়, এক কাহিনীযুক্ত, এক ৰোমাঞ্চ অন্তৰ্ভুক্ত আৰু দুখ বেদনাৰে ওপৰত আধাৰিত আজিৰ চিনেমা জগতে আমাৰ সকলোকে, সকলো বয়সৰ ব্যক্তিকে, সৰু হওক, ডাঙৰ হওক, ল'ৰা হওক, বুঢ়া হওক, সকলোকে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। আৰু এই ধৰণে আজি আমাৰ এই চিত্ৰৰ সম্পৰ্কে এক আলোচনা কৰিবলৈ আৰু চিত্ৰৰ বিভিন্ন দিশসমূহৰ বিষয়ে আমাক সচেষ্ট সজাগ কৰিবৰ কাৰণে আমাৰ মাজত আজি উপস্থিত আছে আমাৰ বিশেষ চিত্ৰ চিনেমাৰ এজন সমালোচক আমাৰ উৎপল দত্তদেৱ। আৰু তেখেতে আমাক এই বিষয়ে, চিনেমাৰ বৰ্তমানৰ গতিবিধিৰ বিষয়ে আমাক নিশ্চয় অৱগত কৰিব, তাকে মই আশা কৰিছো। আৰু এই দুআষাৰ কথাৰে মই আজি আমাৰ এই বক্তৃতানুষ্ঠানটি আৰম্ভণি কৰিছো বা উদ্বোধন কৰিছো বুলি মই ঘোষণা কৰিলো। ধন্যবাদ। ধন্যবাদ ছাৰ। ইয়াৰ পিছতে মই হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সমন্বয়ক গীতালী শইকীয়া বাইদেউ দুআষাৰ ক'বলৈ অনুৰোধ জনাইছো। বাইদেউ শুনিছে? হয়, শুনিছো। মাননীয় নিমন্ত্ৰিত অতিথি উৎপল দত্ত ডাঙৰীয়া, মহাবিদ্যালয়ৰ তৰফৰ পৰা আদৰণি জনাইছো। আপোনালোকে চলচ্চিত্ৰ অধ্যয়ন বিশেষ বিষয় হিচাপে বৰ্তমান স্থিত হৈছে। শতিকাৰ হয়তো বাইদেউৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে, কিছু কাৰিকৰী অসুবিধাৰ বাবে আমি আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছো। আমি অনুষ্ঠানৰ শেষৰ ফালে বাইদেউৰ পৰা নিশ্চয়কৈ দুআষাৰ শুনিবৰ বাবে আগ্ৰহেৰে অপেক্ষা কৰিম। ধন্যবাদ বাইদেউ। ইয়াৰ পিছতে আমি মূল অনুষ্ঠানটিলৈ আগবাঢ়িব বিচাৰিছোঁ, কিন্তু তাৰ আগতে চলচ্চিত্ৰ সমীক্ষক উৎপল দত্ত দেৱৰ বিষয়ে একআষাৰ ক'ব বিচাৰিছোঁ। আপোনালোক সকলোৰে বাবে উৎপল দত্ত এক চিনাকি নাম। নতুন অসমীয়াৰ যোগেদি সাহিত্যিক জীৱনৰ পাতনি মেলা দত্তদেৱে পাছলৈ বিস্ময় আৰু ৰংঘৰ আদি আলোচনীৰ সৈতে সংযুক্ত হৈ পৰিছিল। তেখেতে কিছুকাল চিনেমা ইণ্ডিয়া ইণ্টাৰনেশ্যনেলত অসমক প্ৰতিনিধিত্বও কৰিছিল। তেখেতৰ দ্বাৰা পৰিচালিত বাইলেণ্ড টু কেইবাখনো চলচ্চিত্ৰ মহোৎসৱলৈ নিৰ্বাচিত হোৱাৰ লগতে ইণ্ডিয়ান পেনোৰামালৈও 2013 চনত নিৰ্বাচিত হৈছিল। তেখেতৰ দ্বিতীয়খন চুটিছবি থ্ৰু দ্য ট্ৰাষ্ট এণ্ড ফিয়াৰ 21তম কলকাতা আন্তঃৰাষ্ট্ৰীয় মহোৎসৱলৈ নিৰ্বাচিত হৈছিল। তেখেতৰ অন্যান্য কৰ্মৰাজিৰ ভিতৰত বৰগীতৰ ওপৰত আধাৰিত বৰগীত এটি ধ্ৰুপদী ৰত্ন আৰু স্বপ্না দত্ত ডেকাৰ এটি কবিতাৰ ওপৰত আধাৰিত বহুবৃত্ত অন্যতম। দত্তদেৱৰ দ্বাৰা ৰচিত চলচ্চিত্ৰ বিষয়ক গ্ৰন্থসমূহৰ ভিতৰত অন্যতম হৈছে চলচ্চিত্ৰ চিনে কুইজ আৰু চলচ্চিত্ৰ ৰসাস্বাদন। বৰ্তমান তেখেত প্ৰচাৰ ভাৰতীৰ আকাশবাণী কেন্দ্ৰৰ ৰাঁচীৰ সৈতে সংযুক্ত হৈ আছে। একাধাৰে এজন চলচ্চিত্ৰ সমীক্ষক, লেখক, অনুবাদক, চলচ্চিত্ৰ পৰিচালক আৰু ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত এজন গুণী আৰু সৃজনীশীলতাৰে সমৃদ্ধ ব্যক্তিক আজি আমাৰ মাজত পাই আমি কৃতাৰ্থ হৈছোঁ। ছাৰক পুনৰ আদৰণি জনাইছোঁ আৰু বক্তৃতাটি প্ৰদান কৰিবৰ বাবে অনুৰোধ জনাইছোঁ।
নমস্কাৰ ছাৰ। এই অনুষ্ঠানলৈ মোক আমন্ত্ৰণ কৰি অনাৰ বাবে আৰু এই কোৱাৰ সুবিধা দিয়াৰ বাবে মই আটাইৰে ওচৰত কৃতজ্ঞ। মাননীয় অধ্যক্ষ ডাঙৰীয়া, তেখেতৰ ওচৰত মই কৃতজ্ঞ আৰু বাকী মহাবিদ্যালয়খনৰ প্ৰত্যেকগৰাকীৰ ওচৰতে মই কৃতজ্ঞ। মাননীয় অধ্যক্ষ মহোদয় ডাঙৰীয়াই অতি সংক্ষিপ্তকে চিনেমাৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে এই বিকাশখিনি খুব সংক্ষিপ্তকে ধুনীয়াকে বুজাই দিলে। মই ক'ব খুজিছো মানে যিটো কথা মোক ক'বলৈ দিয়া হৈছে, চলচ্চিত্ৰ এখনৰ ৰস আমি কেনেকে আহৰণ কৰিম। কালি আমাৰ হোৱাটছএপ গ্ৰুপটোত মই এটা প্ৰশ্ন সুধিছিলো যে আপোনালোকে চোৱা দুখন ছবিৰ কথা কওক, যি দুখন ছবি প্ৰত্যেকৰ দুখনকৈ ছবিৰ কথা গম পালে অন্তত মই গম পাম আমি কি ধৰণৰ ছবিৰ মাজত আছো আৰু আমি কি ধৰণে কথা বতৰা আগবঢ়াব পাৰিম। তাত দেখো আমাৰ দৰ্শকসকল যিসকল ইয়াত অংশগ্ৰহণ কৰিছে তেখেতসকলৰ ছবিৰ ৰুচিৰ ভিন্নতা বহুত। জুবিন গাৰ্গৰ কাঞ্চনজংঘাৰ আৰম্ভ কৰি আব্বাস কিয়াৰোস্তামীৰ চিনেমালৈকে, গুৰু দত্তৰ পেচাৰ পৰা আৰম্ভ কৰি মুন্না আহমেদৰ জোন জ্বলে কপাললৈকে এই বিশাল পৰিৱেশৰ চিনেমা তেওঁলোকে চাইছে, তেখেতসকলে চাইছে আৰু ভাল পাইছে। কাৰণ ইমান দিনে চোৱা চিনেমা যেতিয়া দুখন চিনেমাৰহে নাম ক'বলৈ কোৱা হৈছে তেতিয়া নিশ্চয় আটাইতকৈ ভাল লগা ছবি দুখন সন্মুখলৈ আহিব। এতিয়া কথা হ'ল আমি চিনেমা চাওঁ, চিনেমা চাই ভাল পাওঁ, ইয়াত নতুনকে শিকিব লগা কথা কি আছে? এই কথাটো অকণমান আহুকলীয়া। যিসকলে কেৱল বিনোদনৰ কাৰণে এই চিনেমা চাব, চিনেমা হলত যাব, টিকট কাটিব, চিনেমা চাব, তেওঁলোকৰ একোটা নিজস্ব এজেণ্ডা থাকে। কি কাৰণে আমি চিনেমা চাম? মোৰ মনটো ভাল লগাবৰ কাৰণে চিনেমা চাইছো। চিনেমাখন প্ৰত্যেক দিনেই প্ৰেক্ষাগৃহত, এতিয়া কৰোণাৰ কাৰণে নাই অৱশ্যে, কিন্তু যেতিয়া চলে প্ৰত্যেক দিনাই চিনেমা হলত চিনেমা চলি থাকে। এটা এখনক দৃষ্টিঘেদ কোৱাৰ ধৰণৰ ঠাই এখনত তিনি চাৰিটাকে চিনেমা হল থাকে, তাত তিনি চাৰিখন চিনেমা একেলগে চলি থাকে। দৰ্শকজনে এখন চিনেমা চাব, কোনখন চিনেমা চাব, কেনেকে নিৰ্বাচন কৰিব, যিখন তেখেতৰ ভাল লাগে বা ভাল লাগে বুলি ভাবিব, নিজে এটা ধাৰণা কৰি ল'ব, সেইটো এটা পইণ্ট। আৰু এটা হ'ল বেলেগৰ মুখত, আৰু বেলেগৰ মুখত যদি শুনিছে, পেপাৰত পঢ়িছে এটা চিনেমা হ'ল, এটা হাইপ ক্ৰিয়েট হৈছে আগতে, তেতিয়া সেইখন চিনেমা চাবলৈ আগ্ৰহ প্ৰকাশ কৰিব। এতিয়া কি কেনেকে ছবি এখন আগতে চাবলৈ ইচ্ছা প্ৰকাশ কৰে? দুটা কথা হয়, চিনেমাখনৰ যোন এক্টৰ থাকে, অভিনেতা থাকে, তেওঁ নামটো যদি আকৰ্ষণ কৰে তেতিয়াহ'লে চিনেমাখন চাবলৈ দৰ্শকজন আগ্ৰহী হয়। যেনে চলমান খানৰ চিনেমা বুলি ক'লে বহুত মানুহ আগতে আগ্ৰহী হয়, আগতীয়াকৈ টিকট কাটে। তেনে সেইটো সম্ভৱ যদি চলমান খানৰ দৰে সেই পৰ্যায়ৰ এটা তাৰকা পৰ্যায়ত উপস্থিত হয় অভিনেতা এজন। এজন নতুন অভিনেতাই তেনেকে সেই সুবিধাটো ল'ব নোৱাৰিব, তেওঁৰ নামত চিনেমা চাবলৈ নাযাব তেওঁ, কাৰণ চলমান খান এদিনতে চলমান খান হোৱা নাই, তেওঁ বহুদিন লাগিছে। নতুন অভিনেতা এজনৰ ছবি দৰ্শকে কেনেকে চাব বা কিয় চাবলৈ যাব, সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। দ্বিতীয় কথাটো হ'ল কিছুমানে পৰিচালকৰ নামত চিনেমা চাবলৈ যায়, এইখন সত্যজিতৰ চিনেমা ভাল হ'বই আমি চাবলৈ যাম, এইখন মুনীন বৰুৱাৰ চিনেমা, চিনেমা ভাল হ'ব আমি চাবলৈ যাম, এইখন উৎপল দত্তৰ চিনেমা, তেওঁ আগতে চিনেমা কৰা নাই, কিবা কৰিছে, গতিকে এনেই পইচাটো নষ্ট নকৰোঁ, বেলেগেনো কি লিখিছে চাওঁ, গতিকে বেলেগৰ মুখত শুনিব অথবা পেপাৰত পঢ়িব, পঢ়ি চাব, চাই হয় সন্তুষ্ট হ'ব নহয় বিতুষ্ট হ'ব। এইটো হৈছে আমি চিনেমা চাবলৈ কেনেকৈ আগবাঢ়ো তাৰ এটা সাধাৰণ, এইটো সকলোৰে ক্ষেত্ৰত একে নহয় কিন্তু সাধাৰণ কথা এইটোৱেই। এতিয়া কথা হ'ল আমি যিসকলে এই বিদ্যায়তনিক দিশত লাগি আছো বা এতিয়া পাঠ্যপুথিৰ অংশ হিচাপেও চিনেমা দিয়া হৈছে, তেওঁলোকেও চিনেমা চাবলৈকে, তেওঁ কেৱল তাৰকা বা পৰিচালকৰ নাম চাই চিনেমা চালেই নহ'ব, তেখেত চিনেমাৰ অন্য দেশবিলাক ঠাইও চিনেমা চাবলৈ ইচ্ছা প্ৰকাশ কৰিব লাগিব, চিনেমাখন ভাল পাব, ভাল পাব নহয় চিনেমাখনৰ ৰস আস্বাদন কৰাৰ চেষ্টা কৰিব লাগিব।
কেইদিনমান আগত এখন চিনেমা দুখন চিনেমাৰ মই উদাহৰণ দিওঁ অসমীয়া চিনেমা এখন আছিল জুবিন গাৰ্গৰ কাঞ্চনজংঘা জুবিন গাৰ্গ বুলি ক'লেই অসমীয়া মানুহক চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই তেওঁ যেতিয়া চিনেমা কৰিব কিছুদিন আগতে তেওঁ এখন ছবিত অভিনয় কৰিছে দীনবন্ধু মানুহে এইখন ভাল পাইছে মন যায় নামৰ ছবি এখনত অভিনয় কৰিছে মানুহে তাতো ভাল পাইছে গতিকে জুবিন গাৰ্গে ছবি এখন কৰিব সংগীতৰ ইমান তেওঁ বিখ্যাত ব্যক্তি গতিকে মানুহৰ সাধাৰণ কৌতূহলতা হ'বই তাৰ উপৰি আছে জুবিত জুবিনৰ তাৰকামূল্য জুবিন বুলি ক'লে এটা আকৰ্ষণ গতিকে তেওঁৰ চিনেমাখন তেনেদৰে চাবলৈ মানুহ আগ্ৰহী হয় সেইটো এটা যুক্তিসংগত কাৰণ কিন্তু একেলগে আৰু এখন চিনেমা আহিছিল ভাস্কৰ হাজৰিকাৰ কথা নদী নামটো কোমল আৰু ভাস্কৰ হাজৰিকা আগতে খুব পৰিচিত নাম নহয় বিশেষকে যিবিলাকে চিনেমা হললৈ গৈ চিনেমা চাই সেইডোখৰ কাৰণে ভাস্কৰ হাজৰিকা নতুন নাম আৰু খুব আকৰ্ষণীয় নাম হৈ উঠা নাছিল কিন্তু ভাস্কৰ হাজৰিকাই তেওঁৰ চিনেমাখনলৈ এনেকে প্ৰচাৰ আৰম্ভ কৰিলে বিভিন্ন ঠাইত তেখেতে টার্গেট করে লৈছিল যে কলেজের ছাত্র ছাত্রীখিন গতি কলেজের ছাত্র ছাত্রী টার্গেট করে লই কলেজে কলেজে প্রচার করে সিনেমাখনের বিষয়ে একটা আগতীয়া ঘোষণার পরিবেশ সৃষ্টি করে দিলে তেওঁৰ ছবির কাহিনী লক্ষ্মীনাথ বেজবৰুৱাৰ চাৰিটা গল্প লৈ এখন সিনেমা করেছে আৰু এটা কৌতূহলের কারণ লক্ষ্মীনাথ বৰুৱাৰ 100 বছর 110 বছরীয় পুরোনা হাতুয়াটাক আজির পটভূমিত করেছে নতুন অভিনেতা অভিনেত্রী করেছে পুরোনা অভিনেত্রী আছে গতি সকলবিলাক কৌতূহল গতি সিনেমাখন চলিল কিন্তু দুয়োখন চলার মধ্যে জুবিন গার্গ আর ভাস্কর হাজরিকা দুয়োৰ সিনেমার মধ্যে এই তুলনা নহয় এইখিনি হল প্রাসঙ্গিক মানে আরম্ভণির কথা এতিয়া সিনেমা এখন দর্শকে কি চাব তার আমি দ্বিতীয় পর্যায়ে আহ তেখেতর যে রুচিবোধ সিনেমা অকল এখন সিনেমাই নহয় সিনেমা এখনত বহু ধরনের কথা থাকে আৰু আমি সাধাৰণ দৰ্শক বুলি কৈছোঁ যিসকলে সহজভাৱে কোনো ব্যাখ্যা বা বিশ্লেষণ কৰাৰ কথা মনত নাৰাখি চিনেমা চাবলৈ যায় তেখেতসকলক দুটা বস্তু আকৰ্ষণ কৰে অভিনেতাসকল আৰু কাহিনীটো গতিকে যিসকলৰ সাহিত্যৰ লগত সম্বন্ধ আছে যাৰ পৃথিৱীৰ ব্যাপক বিচিত্ৰ কাহিনীৰ লগত যাৰ চিনাকি আছে কাহিনীৰ কি ধৰণৰ হ'ব লাগে তেখেতৰ ৰুচিবোধৰ কথা আছে সেই ৰুচিবোধটো ছবিত প্ৰতিফলিত হৈছে নে নাই তেখেতে সেই কথাটো চাব ছবিৰ লগত অভিনয় অতি গুৰুত্বপূৰ্ণ কথা কাৰণ কাহিনী এটা অভিনেতা কেইজনে কান্ধ তুলি লৈ আগবঢ়াই গৈ থাকে মানুহে প্ৰথম দেখা পোৱা বস্তুটো হৈছে অভিনেতা কেইজনৰ সেই অভিনেতা কেইজন যদি ভাল হয় ভাল মানে মই জনপ্ৰিয় অভিনেতাৰ কথা কোৱা নাই মই কৈছো যিটো কাহিনী সেই কাহিনীটো কান্ধত তুলি নিব পৰা অভিনেতা হয় তেতিয়াহ'লে দৰ্শকে চিনেমা চাই ভাল পাব আৰু সেই অভিনেতাজন যিজনে কাহিনীটো দৰ্শকৰ পচন্দ হকৈ কান্ধত তুলি নিব পাৰিছে তেওঁৰ লগত দৰ্শকৰ এটা আত্মীয়তাৰ সৃষ্টি হ'ব নতুন অভিনেতাই সেই সুবিধাটো বেছি থাকে আৰু পুৰণা অভিনেতাৰ সেই সুবিধাটো কম থাকে সেই কথাটো আমি পিছত আলোচনা কৰিম কিন্তু আৰম্ভণি চিনেমা চাব যোৱাটো চিনেমা প্ৰেক্ষাগৃহত চিনেমা চোৱা আৰু ঘৰত টিভি পৰ্দাত চিনেমা চোৱা দুটা বেলেগ কথা আমি ৰহস্যজনৰ সময়ত এই কথাটো মনত ৰাখিব লাগিব চিনেমা প্ৰেক্ষাগৃহত চোৱা মানে এক ধৰণৰ উৎসৱ আমি এটা মানসিকভাৱে এটা উৎসৱৰ কাৰণে সাজু হওঁ ইমান তাৰিখে চিনেমা চাম ইমান সময়ত আগতীয়াকৈ সময়টো ঠিক কৰোঁ সেইমতে ঘৰৰ পৰা ওলাওঁ কিমান সময় আগত গৈ আমি অনলাইন আগতে টিকট কৰোঁ নহ'লে তাত গৈ লাইন ধৰি টিকট কৰিলোঁ লাইনত আৰু মানুহ বহুত আছে এটা সামূহিক আনন্দৰ পৰিৱেশ এটা মই মানে একেবাৰে হলত মানুহ নথকা ছবিৰ কথা কোৱা নাই যিখন হলত অলপ মানুহ থাকে তাৰ পৰিৱেশটো কৈছোঁ তাৰপিছত একেলগে সোমাব লাইন পাতি হলত সোমাব অলপ আন্ধাৰে হলটো টৰ্চ মাৰি চিট দেখুৱাই বহিব সন্মুখৰ পৰ্দালৈ চাই অপেক্ষা কৰি থাকিব প্ৰথমে কাণ বাজিব পৰ্দা খুলিব তাৰপিছত ষ্টিল ফ্ৰেম এটাত ঘোষণা আহিব ধূমপান নিষেধ জনগণমন আৰম্ভ হ'ব থিয় হ'ব জনগণমন শেষ হ'ব বহিব তাৰপিছত কিবা কিবি বিজ্ঞাপন তাৰপিছত আহিব লগা ছবিৰ বিজ্ঞাপন তাৰপিছত চিনেমা আৰম্ভ এই যে দীঘলীয়া প্ৰস্তুতিখিনি এইখিনি আমাক আমি মূল চিনেমাখন কি চাম সেইখন যিমানেই
বেয়া পোৱা চিনেমা নহওক কিয় আমাৰ এক ধৰণৰ প্ৰস্তুতি থাকে সেই প্ৰস্তুতিয়ে আমাক চিনেমাখনত সোমাবলৈ সহায় কৰে আমি যদি টিভিত চিনেমা চাওঁ আমি টিভিত চিনেমা নাচাওঁ টিভি চাওঁ মন বোলে অন কৰি দিলোঁ চিনেমাখন য'ত আৰম্ভিছোঁ তাৰ পৰা চালোঁ অথবা বন্ধ কৰি দিলোঁ অথবা আমি ডাউনলোড কৰি কম্পিউটাৰত চিনেমাইছোঁ যেতিয়াই মন যায় তেতিয়া অন কৰিছোঁ তেতিয়া বন্ধ কৰিছোঁ চিনেমাখনৰ লগত আমাৰ কোনো ধৰণৰ আত্মিক সম্বন্ধ গঢ়ি নুঠে আৱেগিক সম্বন্ধ এটা গঢ় লৈ নুঠে আমি যদি হলত চাওঁ তেখেতৰ আমি ইমান সময় তাত বহি থাকিম আমাৰ তাত প্ৰিপাৰেশ্যন থাকিম চৰিত্ৰবোৰে কি কৈছে কেনেকৈ কৈছে কোন কাৰ মাক বাপেক দেউতাক তেওঁলোকৰ মতলব কি ইণ্টেনশ্যন কি এক ধৰণৰ আমাৰ সম্বন্ধ স্থাপন হৈ যায় কিন্তু টিভিত হ'ব টিভিত চলি আছে অকণমান চাইছোঁ হোৱাটছএপত আমি মেছেজটো উত্তৰ দিছোঁ ফেচবুকত লাইক দিছোঁ কোনোবা আহিছে কথা পাতিছোঁ বেছি কথা পাতিবলৈ অফ কৰি থৈছোঁ আকৌ গৈছোঁ এই দুটাৰ মাজত পাৰ্থক্য আছে চিনেমা এক ধৰণৰ এটা উৎসৱ বা ৰিচুৱেল ফেডৰেনৰ মতে প্ৰেক্ষাগৃহত চিনেমা চোৱাটো এটা ৰিচুৱেল আছিলে গতিকে এই ৰিচুৱেলটো কেনেকৈ নহয় পোনে পোনে চিনেমাখন আৰম্ভ নহয় তাৰ কেইটামান পৰ্যায় থাকে আমাৰো এই বক্তৃতাটো তেনেকৈ এটা পৰ্যায়ৰ মাজে আৰম্ভ কৰোঁ ইমান সময় লেকচাৰ পিছত আমি এটা চিনেমাত টুকুৰা এটা চাই লওঁ পলিন যদি আছে তেওঁক মই অনিৰ্বাণ চিনেমাৰ টুকুৰা এটা আছিল সেইটো I chatter over stony ways in little sharps and dribbles. I bubble into eddying bays. I bubble on the pebbles. With many a curve my banks I fret, by many a field and fallow, and many a fairy fallen set with willow-weed and mallow. I chatter, chatter as I flow to join the brimming river. For men may come and men may go, but I go on forever. মই শিলৰ ওপৰেদি নানান ধৰণৰ সৰু সৰু শব্দ কৰি বাগৰি যাওঁ মই পকনীয়াত কলকলকৈ ফুৰোঁ আকৌ শিলগুটিৰ ওপৰেদি কুলুকুলুকৈ বৈ যাওঁ কলকলকৈ মই গৈয়ে থাকোঁ পানীৰে উপচি থকা নৈত পৰিবলৈ বুলি গৈয়ে থাকোঁ কাৰণ মানুহ আহে আৰু যায় কিন্তু মই চিৰকাল গৈয়ে থাকোঁ গৈয়ে থাকোঁ
ৰাতি খুবৰ সময়ত বুলে নেমু টেঙা ৰস মুখত ঘঁহিলে মুখৰ ৰং ভাল হয় তইনো সেইবোৰ কথা কত শুন কি চবে কয় আকৌ হয় এই ছবিত এইটুকু এটা চালোঁ এইটো কথাখন পিছত আলোচনা কৰিম আমি প্ৰথমে এটা অতি প্ৰাসংগিক কথাৰে আৰম্ভ কৰোঁ চিনেমাক আমি কি বুলি ক'ম ইংৰাজীত চিনেমা মুভি ফিল্ম এইকেইটা শব্দ ব্যৱহাৰ কৰা হয় অসমীয়াত কোৱা হয় কথাৰ ছবি বোলছবি চলচ্চিত্ৰ আমি প্ৰথমে টাৰ্মটো সঠিক কৰি লোৱাটো ভাল হ'ব কাৰণ প্ৰথমে চিনেমা আছিল শব্দ নাছিল কেৱল ছবি আছিল তাৰপিছত যেতিয়া তাত শব্দ গোট খালে যে আগতে কেৱল মানুহবিলাকে লৰচৰ কৰিছিল অংগী ভংগীৰে নিজৰ কামটো কৰি দেখুৱাইছিল তাৰপিছত যেতিয়া তাত কথা যোগ হ'লে মানুহ এটা এক্সাইটমেণ্ট যে ছবিয়ে কথা কৈছে গতিকে ছবিৰ নামটো দিলে টকি সেই টকি শব্দটোৰ অসমীয়া কথা ছবি বঙালীত কথা হ'লে বোলছবি বুলি কয় গতিকে অসমীয়াতো বোলছবি ব্যৱহাৰ হ'ল কিন্তু চিনেমাৰ আচল অৰ্থ কথা কোৱা ছবি নহয় চিনেমাৰ হ'ল চলমান ছবি চলি থকা ছবিবিলাকে কথা ক'ব লাগিব অলপ আগতে যিটো আমি ক্লিপিং চালো তাৰ কবিতাটিৰ কথাখিনি বাদ দি বাকী যিখিনি ছবিয়ে কথা কৈছে সেইখিনিয়ে কিবা এটা বুজাইছে ছোৱালীজনীৰ ব্যক্তিগত টিউটৰ প্ৰাইভেট টিউটৰ তেওঁ কবিতা পঢ়ুৱাইছে কবিতা পঢ়াওঁতে তেওঁৰ মনটো বিভিন্ন ঠাইত কবিতালৈ ঘূৰি ফুৰিছে ঘূৰি ফুৰি তেওঁ বেলেগ ঠাইত গৈছে আৰু গোটেইখিনি ছবিৰ পৰা আমি গম পাওঁ যে ছোৱালীজনীৰ মনত কিবা এটা ভাবৰ উদ্ৰেক হৈছে আৰু তেওঁ অকণমান ধুনীয়া হোৱাটো নিজে অলপ ধুনীয়াকৈ থকা ৰুমটো ধুনীয়াকৈ থকা সজোৱা এইবিলাক কথা কৈ তেওঁ আগ্ৰহটো বাঢ়িছে কিয় আগ্ৰহ বাঢ়িছে সেইখিনি ছাবটেক্সট সেইখিনি চাই অনুমান কৰিব লাগিব অনুভৱ কৰিব লাগিব কি কাৰণে ছোৱালীজনীৰ এই ফিলিংছটো আহিব পাৰে এনেকৈ ছবিয়ে কথা কয় গতিকে কথা ছবি বা বোলছবি নহয় চলচ্চিত্ৰ সেইটোহে আটাইতকৈ সঠিক শব্দ পদুম বৰুৱাই গংগাচিল বাখীৰ স্ৰষ্টা তেখেতে অসমীয়া ভাষাত চিনেমাৰ বিষয়ত কেইবাটাও প্ৰবন্ধ ৰচনা কৰিছিল আৰু আটাইকেইটা প্ৰবন্ধ মূল্যৱান তেখেতে 1966 চনত লিখা এটা প্ৰবন্ধৰ মই দুটামান বাক্য পঢ়ি দিছো কথাছবি আৰু বোলছবি ইংৰাজী টকি শব্দৰ অনুৰূপ এই শব্দৰ সৃষ্টি হৈছিল সবাক চিত্ৰৰ নিচেই আদিকালচোৱাত যেতিয়া সংলাপৰ অপব্যৱহাৰেৰে চলচ্চিত্ৰৰ দৃশ্যমান গতি হ'ল তাৰ মৃত্যু ঘটাই চিনেমাক মঞ্চাভিনয়ৰ আলোকচিত্ৰত পৰিণত কৰিছিল কিন্তু এই অভাৱনীয় অৱস্থা দুবছৰতকৈ অধিক কাল স্থায়ী নহ'ল আমেৰিকাৰ কিং ভিডৰ ৰুবেন মামুলিয়ান ফ্ৰান্সৰ ৰেনে ক্লেয়াৰ ব্ৰিটেইনৰ এলফ্ৰেড হিচকক আদি প্ৰতিভাৰী পৰিচালকৰ হাতত অনতি পলমে চলচ্চিত্ৰই নৱজন্ম লাভ কৰিছিল তেতিয়াৰ পৰা বিশ্বৰ কোনো দেশৰ চলচ্চিত্ৰ টকি বা তেনে অৰ্থ কৰা কোনো শব্দৰ দ্বাৰা অভিহিত হোৱা নাই এনে অৱস্থাত আমি এতিয়াও চলচ্চিত্ৰ কথাছবি বা বোলছবি বুলিয়েই আছো বুলি জানিলে অসমৰ বাহিৰৰ মানুহে আমাক ফিল্ম সম্পৰ্কে অজ্ঞ বুলি নাভাবিবনে এইটো 1966 চনত লেখা কথা তাৰ মানে 30, 50 আৰু 54 বছৰ আগৰ কথা আৰু এই 54 বছৰ পিছতো আমাৰ একেখিনি কথাই চলি আছে
এতিয়াও আমাৰ ইয়াত কথা ছবি লিখিব নে চলচ্চিত্ৰ লিখিব নে বোল ছবি লিখিব এই কথাটো নজনা কৰিয়ে মানুহে লেখাটো চলাই আছে। আনকি অন্য কথা মই বাৰে দিলোঁ, পুষ্প গগৈ ডাঙৰীয়াৰ দৰে যি চিত্ৰশিল্পৰ অগাধ পণ্ডিত আৰু বিখ্যাত চিত্ৰকৰ, তেখেতৰ লেখাটো তেখেতে একেলগে কথা ছবি বোল ছবি চলচ্চিত্ৰ তিনিওটা শব্দ ব্যৱহাৰ কৰিছে। তাৰমানে তেখেতেও ঠিক কনফাৰ্ম নহয় কোনটো শব্দ কোৱাটো উচিত হ'ব। হীৰেণ গোহাঁই ডাঙৰীয়াও তেখেতৰ কিতাপত বাৰে বাৰে চলচ্চিত্ৰ কথা ছবি বোল ছবি একেলগে বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰি আছে। আৰু কিয়, যিহেতু তেখেতসকল বিখ্যাত আৰু গুণী ব্যক্তি, তেখেতসকল যথেষ্ট অনুকরণগামী থাকে, তেখেতসকল অনুসরণ করে, তেখেতসকল লেখা পড়া দুটা কথা শিকে, তেখেতসকলে যদি শব্দটো মূল শব্দটো যিটো বিষয়ে লিখিব তার আসল শব্দটো কি হব লাগে সেইটো যদি সঠিকভাবে ব্যবহার নকরে তাহলে বহুতো লোকসান হয়। তেখেতৰ লেখা বহুতে পড়ে আর বহুতে পড়ে সেইবিলাক লেখা বহুতে গুরুত্ব সহকারে গ্রহণ করে। সিনেমার বিষয়ে আমার গুরুত্ব সহকারে লেখা মানুষের সংখ্যা খুব কম, বহুতেই গুরুত্ব সহকারে নলয় আৰু ক'বলৈ বেয়া বা শুনিবলৈ বেয়া, তথাপিও বেয়া কথা কোৱাত মোৰ অকণমান নাম আছেই। যেতিয়া অপূৰ্ব শৰ্মাৰ প্ৰখ্যাত গল্পকাৰ অপূৰ্ব শৰ্মাই চলচ্চিত্ৰ বিষয়ে ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিলে, তাৰ পিছৰ পৰা এক ধৰণৰ অসমত ফেশ্বন হ'ল চিনেমাৰ বিষয়ে লেখাটো যেন এটা ইণ্টেলেকচুৱেল কাম। লিখিবলৈ আগবঢ়াটো খুব ভাল কথা, অতি আগ্ৰহী কথা, কিন্তু এই কথাটোৰ কাৰণে যিখিনি প্ৰস্তুত লাগে সেই প্ৰস্তুতি নোলোৱাকৈ আহি যিসকলে লাগে তেখেতসকলে পরবর্তী প্রজন্মর যখন আগ্রহী থাকে যার কথা কথা যখন শুনে কথা ভুল পথে পরিচালিত হওয়ার অবকাশ থাকে। লক্ষ্য করছো আর মানে আশা করো আপনার দরে শিক্ষিত মানুষ যখন কলেজের শিক্ষার জড়িত যখন আগ্রহে সিনেমার কথা পড়িছে বা শুনেছে আর যখন গবেষণা করে আছে তেখেতসকলে, কারণ আমি দূরের মানুষ, আমি ইন্ডাস্ট্রি মানুষ, আমার কথার বিশেষ জোর নাই, শিক্ষাগুরুসকলের কথার জোর যেমন বেশি আমার কথা সিমান জোর। আমি মোটামুটি আমার লেখাটো বিনোদন পর্যায়ত থাকি যায়, বিনোদন সিনেমাখন চাবলে যাওয়ার দরে কথা তালে ভাল লাগিলে পাহরি গেল, কিন্তু আসলের কথা যিসকলে শিক্ষার জড়িত আপনার কথা গুরুত্বপূর্ণ গুরুত্ব সহকারে লয় ছাত্রসকলে, আপনার অনুরোধ আপনাদেরকে অকমান যেটা সঠিক শব্দবিলাক ব্যবহার হয় এই বিষয় প্রয়োগে মনোযোগ দিয়ে। এটা কথা এনে বহুত সিরিয়াস হয়েছে, আমি অকমান বেলেগ পথে যাও, সিনেমা খুব ইমান সিরিয়াস বস্তু নহয়, রসাল বস্তু। আমি আর একটা সিনেমা স্লিপিং এটা চাই লো, এইখন সকলে চা আর যখন চা নাই তেখেতসকলেও নামটো জানে, এখন বিখ্যাত সিনেমা শোলে, শোলেখনের একটা দৃশ্য, সেই দৃশ্যটো আপনাদের ছবিত দেখা নাপায় কারণ সেই দৃশ্যটো সেন্সর বোর্ডের কারণে কাটি দিয়া হয়েছিল। আর কাটি দিয়ার পিছত যেটা সিনেমাখানের কাম সম্পূর্ণ শেষ হয়ে গেল, সেন্সরক দেখুয়া হল, সেন্সরক দেখুয়ার পিছত সেন্সরে কলে দৃশ্যটি কাটি দিয়ক, তেতিয়া আকৌ নতুনকৈ হয় এইটো দৃশ্য, এইটো দৃশ্য আমি চাম, এইটো সিনেমাখানের নাই, সিনেমা কাটি বাদ দি দিছে, তার ঠাইত নতুনকৈ এটা শ্যুটিং কৰিছে, আমি সেই দৃশ্যটোহে সিনেমাখানত দেখিছো, এইটো ডিলিটেড সিন।
হয় আমি সিনেমা দৃশ্যটো চালো আমি দুটা দৃশ্য চালো এতিয়ালৈকে এই দুয়োটা দৃশ্যতেই সংলাপৰ পৰিমাণ একেবাৰে কম কিন্তু কি কৈছে আমি ঠিকেই বুজি পাইছো চিনেমাৰ ভাষা এইটোৱেই চিনেমাত পৰিচালকে যি ক'ব লাগে তেওঁ ছবিৰে ক'ব তাক সংলাপেৰে অকণমান সহায় কৰিব চিনেমাত মূল অস্ত্ৰ হ'ল কেমেৰাটো কেমেৰাই ছবি তুলিব সেই ছবিৰে যি ক'ব লগা আছে ক'ব আৰু তাৰপিছত যদি দৰকাৰ হয় অলপ সংলাপেৰে তাক সহযোগ কৰিব সাহিত্যত যেনেকে গল্প হওক কবিতা হওক ব্ৰহ্মচনা হওক মূল বস্তুটো হৈছে শব্দ সাহিত্যৰ সৃষ্টিৰ আটাইতকৈ সৰু ইউনিট এটা শব্দ কেইটামান শব্দৰ লগ হৈ এটা বাক্য হ'ব কেইটামান বাক্যৰ লগ হৈ এটা পেৰেগ্ৰাফ এটা পেৰেগ্ৰাফৰ কবিতাও হ'ব পাৰে এটা গল্পৰ এটা পেৰেগ্ৰাফো হ'ব পাৰে উপন্যাসৰ এটা টুকুৰাও হ'ব পাৰে তেনেকে কেইটামান পেৰেগ্ৰাফ লগ হৈ এটা গল্প হ'ব অথবা উপন্যাসৰ এটা অধ্যায় আৰু তেনেকে এটা অধ্যায় লগ হৈ এখন উপন্যাস হ'ব চিনেমাও তেনেকুৱা প্ৰথমটো হ'ল শ্বট এটা এটা শ্বট শ্বট কেইটা লগ হৈ গৈ এটা দৃশ্য হ'ব দৃশ্যকেইটা লগ হৈ গৈ সম্পূৰ্ণ কাহিনী এটা প্ৰকাশ কৰিব ইয়াত সংলাপৰ ঠাই অতি কম কিন্তু আমি বেছিভাগ চিনেমাই দেখা পাওঁ মানুহবিলাকে কেৱল কথাহে কৈছে এখন বিখ্যাত চিনেমা চাব গৈছিলোঁ অসমীয়া বিখ্যাত চিনেমা সেইখন চাইছিলোঁ এইটো মই পৰচৰ্চা কৰা নাই দেই অভিজ্ঞতাৰ হিচাপেহে কৈছোঁ মোৰ লগত এজন গোৱাত চাইছিলোঁ আন্তৰ্জাতিক চলচ্চিত্ৰ মহোৎসৱত পৰিচালক গৰাকী আমাৰ চিনাকি বন্ধু মানুহ মোৰ এজন বিদেশী চিত্ৰ নিৰ্মাতা আছিল দুয়ো একেলগে চাবলৈ গ'লোঁ কিছু সময় চোৱাৰ পিছত বোলে তেওঁ লাহেকে আন্ধাৰত লাহেকে ওলাই আহিলোঁ আহি বাহিৰৰ মোক পৰিচালকগৰাকীয়ে এটাই কমেণ্ট কৰিছিলে হেডছ আৰ টকিং কেৱল মূৰবিলাকে কথা কৈ আছে কথা কোৱাটোৰ দুটা ধৰণ থাকে অকল সংলাপ কোৱাটোৱেই কথা নহয় সংলাপটো মানুহৰ বডি লেংগুৱেজত প্ৰকাশ হ'ব লাগে সংলাপটো থিয় হৈ এটা মানে সংলাপ ক'লে সেই সংলাপটোৰ যিটো ভিতৰৰ বক্তব্য থাকে সেই বক্তব্যটো তেখেতৰ মুখ তেখেতৰ প্ৰতিক্ৰিয়া তেখেতৰ বডি লেংগুৱেজ সকলোতে প্ৰকাশ পাব লাগে এই দুখৰ কথা আমাৰ অসমীয়া চিনেমাত সংলাপৰ এই যিটো ভিজুৱেল ৰূপ এইটো খুব কমেই দেখা যায় আমাৰ ছবিৰ সংলাপৰ নাটকৰ সংলাপৰ ছবিৰ সংলাপৰ পাৰ্থক্য নাথাকে এতিয়া কথাটো এনেকে ক'ব পাৰি যে সংলাপৰ দৰকাৰ আছেনে নাই কিমানখিনি আছে নে আমি কেনেকে জানিম সেইটো অকণমান চিনেমা চোৱা অভ্যাসৰ কথা আমি চিনেমা চাওঁতেই প্ৰথমে ভাবি ল'ম যে আমি এইখিনি সংলাপ নুশুনো নুশুনাকে কিমানখিনি বুজি পাওঁ যদি আপুনি চিনেমা গভীৰভাৱে আৰু মানে এই কথাটো পৰীক্ষা কৰাৰ আপোনাৰ এটা ইচ্ছা আছে ইচ্ছা যদি আছে এটা কাম কৰিব পাৰে চিনেমা চোৱাটো অসুবিধা নাই এখন আগতে নোচোৱা চিনেমা ইউটিউবতে লৈ লওক আপুনি ইউটিউব লৈ লওক লৈ শব্দটো মিউট কৰি দিয়ক দি চিনেমাখন চাওক চালে আপুনি কি দেখিব যদি আপুনি গম পায় যে চিনেমাখনৰ সংলাপখিনি নুশুনাকে কেৱল ছবি চাই আপুনি অন্তত কাহিনীটোৰ 70% বুজি পাইছে হ'ব যে সেইটো চিনেমাৰ ভাষাৰে চিনেমাখন নিৰ্মাণ কৰা হৈছে কাৰণ তাত ছবিয়ে কথা কৈছে আৰু যদি আপুনি সংলাপ নোহোৱাকে চিনেমাখনৰ ধৰি লওক 30 মিনিট চালে তেতিয়ালৈকে কাহিনীৰ আপুনি একো গমেই পোৱা নাই কি হ'ব সেইখনৰ নাচালে হ'ব এখন চিনেমা আছিল ভৱেন শইকীয়াৰ চিনেমাৰ কথা মই এটা উদাহৰণ হিচাপে আনো কাৰণ মই তেখেতৰ চিনেমাৰ বিষয়ে অলপ বেছিকে গভীৰটো গভীৰতাৰ কথা ক'ব নোৱাৰো অলপ বেছিকে পঢ়া শুনা কৰিছিলো তেখেতৰ চিত্ৰনাট্য কথা সম্পাদনা কৰাৰ সময়ত চিনেমাখন বাৰে বাৰে চাইছো দেখিছিলো যে বেছিভাগ সমালোচকে অসমত সমালোচনা কৰে ভৱেন শইকীয়াৰ চিনেমাত সাহিত্যৰ প্ৰভাৱটো বেছি তেওঁৰ সংলাপে বেছিকে কথা কয় এই কথাটো খুব
সত্য নহলে ফুল ধৰণৰ কথা এটা চলি আছে তো আজিলৈকে চলি আছে তেখেতৰ অনিৰ্বাণ চিনেমাখন চাব যিখনৰ পৰা মই টুকুৰা এটা দেখিছিলোঁ তাৰ শেষৰ শেষৰ ফালে কথা প্ৰায় নাইয়েই কিন্তু পৰিচালকে আটাইতকৈ বেছি কথা কৈছে সেইখিনিতেই যিখিনিত সংলাপৰ পৰিমাণ অতি কম যিখিনি সংলাপ আছে সেইখিনি যদি আপুনি বুজিও নাপায় একো নহয় তাৰপিছত তেখেতৰ অগ্নিস্থান চিনেমাখনলৈ আহোঁ অগ্নিস্থান চিনেমাখনৰ কিছুমান সংলাপ খুব জোৰদাৰ সংলাপ আছিলে মানুহে চিনেমাত মানুহে সংলাপ শুনি ভাল পায় এই সংলাপৰ কথা কওঁতে আৰু এখন বেলেগ চিনেমাৰ কথা মনত পৰিছে অলপ পিছত কম অগ্নিস্থানৰ কথাটো শেষ কৰি লওঁ কাৰণ চিনেমাৰ কথা ওলালে মই এটাৰ পৰা এটালৈ গৈয়ে থাকিব পাৰোঁ আৰু তেনে গৈ থাকিলে মানে বিদ্যাৰ্থীক বক্তৃতাত সেইটো খুব উচিত নহয় অগ্নিস্থানৰ কথা কৈছিলো অগ্নিস্থানৰ সংলাপ কিছুমান জোৰ থকা সংলাপ কিছুমান সংলাপ আছে বিশেষকে যিটো সংলাপৰ কাৰণে চিনেমাখন থিয় হোৱা বুলি কয় যে ৰাম থাকিলেহে সীতা থাকিব সেইটো চিনেমাখনৰ অতি গুৰুত্বপূৰ্ণ সংলাপ আৰু সেই সংলাপটোকেই সেই কথাটোকেই ভৱেন হাজৰিকাই গোটেই কাহিনীৰ মাজত তাক বেলেগ বেলেগ ভাঙি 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 প্ৰকাশ কৰিছে চিনেমাখনত ভিজুৱেলি যিমান কথা প্ৰকাশ কৰা হৈছে কাহিনীটো আৰম্ভণিৰ পৰা শেষলৈকে সেই গোটেইখিনি সাৰমৰ্ম সেই সংলাপটোত আছে যদি সংলাপটো উঠাই দিওঁ তাৰ পৰা চিনেমাখনৰ পৰা যিটো আটাইতকৈ ভাল সংলাপ বুলি কোৱা হয় চিনেমাৰ কাহিনীটো কিন্তু মানুহে ঠিকেই বুজিব মলয় মেনকাৰ যিজনৰ প্ৰতিবাদ সেই প্ৰতিবাদ মানুহে ঠিকেই বুজিব অগ্নিস্থান ছবিখনে চিনেমাৰ কাৰণে চিত্ৰনাট্যৰ কাৰণে ৰাষ্ট্ৰীয় বঁটা পাইছিলে আৰু সেই বঁটাটো বহুত হিচাপ কৰি দিয়া হয় আৰু বহুত ভাল ভাল চিত্ৰ নিৰ্মাতাৰ ছবিয়ে তাত সেই বঁটাটোৰ প্ৰতিযোগিতাত থাকে তাৰপিছত আৰু তাত যদি অসমীয়া জনা মানুহৰ সংখ্যা খুব কম থাকে তাৰপিছতো সেইখনে বঁটাটো লাভ কৰিছিলে আৰু তেওঁলোকে সংলাপক তাৰমানে বিশেষ গুৰুত্ব দিয়া নাই কেৱল বৰ্ণনাৰ কথাক মানে ভিজুৱেলি কেনেকৈ ছবিখন বৰ্ণনা কৰা হৈছিলে সেই কথাটোক বেছিকৈ গুৰুত্ব দি ছবিখন কৰিছে আপুনি যদি এতিয়া এইখন চাবলৈ পায় তাৰ সংলাপ অংশ নুশুনাকৈ ছবিখন চাব আপুনি স্পষ্টকৈ বুজি পাব যে মেনকা কি ধৰণে স্বামী দাদা কবঞ্চিত বুলি ক'ব নোৱাৰে কাৰণ সেই সময়ত দ্বিতীয় বিবাহ দাদা চলি থকা কথাই আছিল প্ৰত্যক্ষিত হোৱা বুলিও ক'ব নোৱাৰে এটা সামাজিক ছ'চিয়েল নৰ্মছৰ ভিতৰতে পৰিছিল সেইবিলাক কেনেকৈ স্বামী দাদা অৱহেলিত হৈছিল অৱহেলিত ক'ব পাৰি আৰু কেনেকৈ তেওঁৰ প্ৰতিশোধ ল'লে সেইটো ধুনীয়াকৈ প্ৰকাশ পাইছে সংলাপ নুবুজিলেও কথাটো বুজি পাব এতিয়া আহিল অকল ছবিৰ কথাটো ক'লো চিনেমাখনত ছবিয়ে মেইন ছবিয়ে কথা কয় ছবিয়ে কেনেকৈ কথা কয় এই কথাটো অকণমান ব্যাখ্যা কৰিব লগা আছে ছবিয়ে কেনেকৈ কথা ক'ব কেমেৰাৰে ফটো তুলি যি ফটো তুলি তাৰেইটো ছবি ওলাব সেই ছবিয়ে কথা ক'ব নেকি কেনেকৈ ক'ব সেইকাৰণে কোৱা হয় চিনেমা অকল ভিজুৱেল ইমেজ নহয় ষ্ট্ৰং ভিজুৱেল ইমেজ ষ্ট্ৰং মানে যিকেইটা ভিজুৱেল ইমেজে কথা ক'ব পোনপটীয়াকৈ কথা ক'ব চিনেমা এখনত এইটো নহয় যে প্ৰত্যেকটা শ্বটেই আপোনাৰ শক্তিশালী শ্বট হ'ব কিন্তু এটলিষ্ট প্ৰত্যেকটা দৃশ্যতে এটাকে শক্তিশালী ইমেজ লাগিবই যিকেইটা ইমেজৰ ওপৰতহে ছবিখন থিয় হ'ব শক্তিশালী ইমেজ কি বুজিবলৈ একেবাৰে সহজ চিনেমা এখন চাওক সেই হ'ল আপুনি মনত পেলাই চাওক কোনকেইটা দৃশ্যৰ কোনকেইটা মুহূৰ্ত আপোনাৰ মনত পৰি গৈছে সেইকেইটাই শক্তিশালী শক্তিশালী ইমেজ সেই শক্তিশালী সেইকাৰণে আপোনাৰ মনত আছে শক্তিশালী নোহোৱালে মনত নাথাকিলে একে কথা চিনেমাৰ সামৰণিৰ ক্ষেত্ৰতো ক'ব পাৰি সেইটো মই পিছত ক'ম তাৰ আগতে আমি কেইটামান ভিজুৱেল ইমেজ কেইটামান চাই লওঁ পলিন হাজৰিকাক অনুৰোধ কৰিছোঁ কুৰুচাৱাৰ কেইটামান শ্বটৰ এটা ক্লিপিং এটা আছিল সেইটো চাই লওঁ অঁ মাজৰ এই চোৱাৰ আগতে মই কথা এটা কৈ লওঁ হেল্ল' হেল্ল' হয় কওকচোন দাদা হয় মানে মই কথা কৈ আছোঁ কাৰণ মই ৰিয়েকশ্যন একো দেখাও নাই শুনাও নাই
যদি চ্যাট বক্সত কিবা রিয়েকশন লেখা পাও চ্যাট হয় হয় কারবা যদি কা প্রশ্ন প্রশ্ন কিবা থাকে বা কথা এডিশন কৰিব পৰা মই অকলে কৈছো মই রিয়েকশন তো পালে হে অকমান আৰু মই কাৰো মুখ দেখা নাই ওপৰ ফালে শুনি আছে নে নাই এখন এখন স্টিল ফটো দেখা পাইছো কাকলি বন্যাৰ দেখা পালে লাইভ হয় কথাটো মই সবকে নেদেখাকে আছো তো কিবা এটা রিয়েকশন পালে চাওকচোন এতিয়া এইখিনি আমি চাই লওঁ কিছু আহিছে চাট বক্সত দেখিছেনে বাৰু বুলি য'ত আছে নতুন কথা শিকিছো আপুনি আগবাঢ়ক অতি সুন্দৰ চাই Hi, my name is Tony, and this is Every Frame of Painting. So, here's a fundamental question. When you're judging a shot, what's the first thing you look for? Is it balance? Leading lines? Golden ratio? Color? Light? Shapes? I think these are all essential, and they're all part of good images. But there's one thing I always notice first. Movement. For me, Kurosawa is the Beethoven of movie directors. It's that recognizable full sound that Beethoven had that is so unmistakable. A Kurosawa film moves like no one else's. Each one is a masterclass in different types of motion and also ways to combine them. Over a career spanning half a century, he made 30 films. And in all of them, the movement is surprising and cinematic. If you'd like to see the names of the films, press the CC button below. So, what types of movement did he like? First, there's the movement of nature. In every one of his films, the background of the shot features some kind of weather. Wind, water, fire, smoke, snow. One advantage of this approach is that shots have a lot of visual interest. Even when people are still, there's that rain in the background to draw your eye. But you are quite... Rain is a real emotional trigger that works in any film. It's not anything that's excessive because it gives you another layer that the audience can relate to sensually. Second, there's the movement of groups. Kurosawa films usually feature large groups of people who either band together or split apart. Crowds like this are really cinematic. When you put this many people in a shot, any emotion feels big. If you want a good reaction shot, try using 4 people. Or 25. And if you want something really big, which brings us to number 3, the movement of individuals. One of my favorite things about Kurosawa is that his blocking is unrealistic and exaggerated. If someone is nervous, they pace left and right. If they're outraged, they stand straight up. And if they're ashamed, he would often tell his actors to pick one gesture for their character and repeat it throughout the film. That way, the audience can quickly see who's who and how they're feeling. Number 4, movement of the camera. One of the hallmarks of Kurosawa's style are his fluid camera moves that go from a close-up to a full shot to an over-the-shoulder in a single unbroken take. I did another essay about these shots called The Spielberg Wonder, but what's important here is that every camera move has a clear beginning, middle, and end. Just by itself, this move tells a story.
And last, there's movement of the cut. Kurosawa is one of the few directors who worked as his own editor. One of the reasons his movies just flow is that he tends to cut on movement. Often, you're paying so much attention to someone who's moving that you don't see the edit. When he finishes a scene, he switches the rhythm, usually by ending on something static, and then cutting straight into movement. By switching up the rhythm, he keeps you on your toes, because you can't guess the next cut. So with all that, let's break down one scene and study the motion. This scene comes from Seven Samurai. I'm not going to tell you what it's about. See how long it takes you to figure it out. Ready? The first shot shows the whole village, then just the important characters, then just the samurai. Right about here, most people get what's happening. As Kikuchiyo sits down, his action ripples outwards to affect the whole village. Notice how much the wind adds to the scene. Even when people are still, there's that little bit of wind to spice up the frame. So that's pretty straightforward. Now, let's jump 60 years into the future. This is the Avengers. Here, we start with a camera move into an establishing shot. But this time, these movement doesn't have a beginning or an end, and there's no variation. Each shot goes in the exact same direction. Maybe I had that coming. But in Seven Samurai, the camera moves have a distinct beginning, middle, and end. And each shot changes the direction from the previous one. As he climbs up, Kurosawa uses the movement of the flag to cut smoothly into this angle, all seven samurai and their banner together. This scene has every type of movement, carefully pieced together and spaced throughout. The weather, group, the individual, the camera, the cut. But this scene tells its story mostly through dialogue. Called the Avengers Initiative. Sure. Put into it, this scene feels flat. It's an old-fashioned notion. But how could you improve a scene like this? Well, if you know what the scene's about, try to express it through movement. Start with the character. How are they feeling? Is there any way the actor can convey that by moving? Okay, maybe too much. Let's be more subtle. Take the feeling that's inside the character and bring it out through the background. If a character is angry and menacing, you can do this. Or if she's simmering with resentment. Another option is to contrast one person against the group. So if somebody suffers a very public humiliation, this works. Or if they're looking for a needle in a haystack. You can use camera movement to convey excitement. You can cut on movement to show surprise. And you can combine every type of motion into one amazing image. By the way, you don't need to put every type of movement in every shot. That's just tiring. But there's a nice middle ground with lots of variation and subtlety. And you won't know what works best until you try it. If you combine the right motion and the right emotion, you get something cinematic. But it's just for me, I look at this as two, three times a year, to feel, oh wow, that's why I wanted to be a filmmaker. And look at that. বিভিন্ন সিনেমার বিভিন্ন ধরনের শট দেখা হয়েছে কিছুমান ক্লোজ শট কিছুমান লং শট কিছুমান এক্সট্রিম লং শট কিছুমান লো এঙ্গেল কিছুমান ওয়াইড এঙ্গেল কিছুমান টপ এঙ্গেল শট ইয়াত কুরোসাওয়ার শট বেশি আছে দর্শন গোস্বামীয়ে কৈছে হয় জেগা থেকে কৈছে অজুর সিনেমার শট আছে আর যিসকলে কুরোসাওয়া আর অজুর সিনেমা চাইছে চাই ভাল পায় দুয়ো শট লওয়ার ধরন ইমান বেলেগ দেখা পেলে দূরের পর গম পায় কেনে গম পায় আমি অজু বা কুরোসাওয়ার দরে ডর পরিচালকর যখন সিনেমা আমি কম চাইছো তেওঁ কথা নকও যাক সিনেমা আমি চাই থাকো সচরাচর আমি দেখা পাও তারপর উদাহরণ দিলে কথাবিলাক সহজ হয়
যেনে আমি সহজে দেখা পোৱা যেনে ধৰিলো সুৰজ প্ৰজেক্টৰ তাতকৈ নতুন চিনেমা কওঁ করণ জোহরর কফি খুশি কফি গম বা এইফালে তার বিপরীত ধরনের সিনেমা রাম গোপাল বর্মার যিকোনো সিনেমা শটবিলাক প্রথমে শটর কথাটো কই লিছো যেতিয়া মঞ্চত কি হয় দর্শক এটা ঠাইত থাকে আর যিসকলে অভিনয় করে তেওঁলোকে দূরত আহে থাকে আর দূর মাজর ব্যবধানটো এটা স্থির গতিকে তেওঁ যদি কেবল চকুরে কিবা প্রকাশ করে কথা কয় তেতিয়া দর্শককে তেজৰ পৰা দেখা নাপাব তেওঁ অকল চকুর ইঙ্গিতে কথা কলে নহব তেওঁক সংলাপৰো এটা তাত সমর্থন লাগিব অকল সংলাপৰ সমর্থন হলেই নহব তেখেতৰ গাটোও কোন লৰচৰ কৰিব লাগিব নহলে মূৰ্তি এটাই থিয় হৈ কথা পাতি থকাৰ দৰে লাগিব কিন্তু চিনেমাত সেই অসুবিধাটো নাই যদি মানুহ তাৰ লম্ভ দেখাব লাগে অলপ দূৰৰ পৰা দেখাব যায় তাৰ সম্পূৰ্ণ বডিটো দেখা পায় যদি খং কৰিছে মুখৰ কেৱল মুখৰ অংগী ভংগী জোৰ দিব লাগে কেমেৰা ওচৰলৈ যাব এই বুকুৰ পৰা মুখলৈকে ল'ব তেওঁৰ চকুৰ পৰা একটোপ পানী ওলাইছে কেমেৰা আৰু ওচৰলৈ যাব একটোপ পানী পৰিছে তারপর দেখা গেল যে নহয় তেওঁ সেই পানী পড়া কামটো বেলেগ এজনে চাই আছে ওচৰত থিয় হৈ কেমেৰাটো লাহেকে ট্ৰলিৰে ঘূৰি যাব তেওঁ ফ্ৰেমত থাকিব লাহে লাহে সেই যখন মুখ ফ্ৰেমত সোমাব তেনেকে দৰ্শকে চিনেমাত যিমান ওচৰলৈ যাব খোজে যেনেকে চাব খোজে তেনেকে চাব পাৰে কিন্তু নাটকত সেইটো সম্ভৱ নহয় অসমীয়া চিনেমা নাটকৰ দৰে বহু দৃশ্য কেনেকে এক প্ৰথম কথা সংলাপেৰে গোটেইখিনি কাহিনী কৈ দিব খোজে দুজন মানুহ থিয় হৈ কথা পাতি আছে তেওঁলোকৰ কাৰোবাৰ ঘৰত মৃত্যু হৈছে কিবা হৈছে খবৰটো দিব হৈছে থিয় হৈ তেওঁলোকে কথা পাতি আছে ষ্টেটিক ফ্ৰেম সেইটো এটা স্তৰ ধৰিলোঁ আৰু এটা হ'ল আৰু এহাল মানুহে কথা পাতিছে তেওঁলোকৰ জীয়েকৰ বিয়ালৈ কিবা সমস্যা বিয়থিয় কথা পাতি আছে একেধৰণে একেই শ্বট মানুহে কিবা বুজি পাব নেকি শ্বটটো পৰা একো বুজি নাপায় দুজন মানুহে কথা পাতিছে কি কথা পাতিছে একো বুজি নাপায় তাৰ কাৰণে তাত অতিৰিক্ত বস্তুৰ সংযোজন কৰিব লাগিব সেইটো কিন্তু সংলাপ নহয় গতিকে কেনেকে কৰে সেইটো পৰিচালকৰ কথা কেনেকে ক'লে মানুহৰ অসুখ মৃত্যু কথা ক'ব কেনেকে ক'লে বিয়াৰ কথা ক'ব সেইটো পৰিচালকজনে তেওঁৰ গল্পৰ লগত মিলাকে নিজে ঠিক কৰি ল'ব শ্বটবিলাকৰ সৈতে নাটকৰ কথা যাওঁতা কৈছো আপনি যদি সিনেমাখন চাই ইয়াৰ পিছত যেতিয়া সিনেমাখন চাব এটা কথা মনোযোগ দি চাব যে তাত ফ্ৰেমটো ঠিক মানুহ সোমাইছে কথা কৈছে কাম কৰিছে ওলাই গুচি গৈছে নাটকত যিটো হয় নাটকৰ মঞ্চত আপুনি দেখিব মঞ্চখন স্থিৰ কেইটামান চৰিত্ৰ তাত বহি আছে আগৰ পৰা কোনোবা আহিছে কথা পাতিছে কাজিয়া কৰিছে ভাল পাইছে বেয়া পাইছে তেওঁ গুচি গৈছে ফ্ৰেমটো লষ্ট নহয় আপুনি চিনেমাত চাব চিনেমাটো ফ্ৰেমটো তেনেকুৱা নেকি চিনেমাৰ ফ্ৰেমটো ৰৈ আছে মানুহ এটা বহি আছে বেলেগ এজন সোমাইছে কথা পাতিছে কথা পাতি ওলাই গুচি গৈছে আৰু কেতিয়াবা দেখিব ফ্ৰেমটোতে মানুহ এটা অকলে বহি আছে এফালে ফ্ৰেমটো খালী আছে আৰু দেখিব মানুহ এজন আহিছে অলপ পিছত আহি সেইখিনিতে থিয় হৈছে কথা পাতিছে গুচি গৈছে তাৰপিছত কেমেৰা ওচৰত ক্লজ হৈছে এইবিলাক হৈছে থিয়েটাৰৰ দৰে চৰিত্ৰ আহিব কাম কৰিব গুচি যাব এইটো মঞ্চৰ ধাৰণা মঞ্চটো ফিক্স চৰিত্ৰ আহিব কথা ক'ব তেওঁ সংলাপ ক'ব লাগে বক্তব্য প্ৰকাশ কৰিব লগা আছে একশ্যন দেখুৱাব লগা আছে দেখিব দেখুৱাই তেওঁ ওলাই গুচি যাব সেইটো হৈছে নাটক নাটক তেনেকেই লেখা হয় তেনেকেই কৰা হয় চিনেমা তেনেকে নহয় চিনেমাত বেছিক কথাটো হৈছে কেমেৰাটোই মানুহটো চাব যাব মানুহটো আহি কেমেৰা আহি সন্মুখত তেওঁ কামটো নকৰে এই পাৰ্থক্যটো অনুভৱ কৰিব পাৰিলে আপুনি গম পাব যে এইটো নাটকৰ দৰে হৈছে এইটো চিনেমাৰ দৰে হৈছে দ্বিতীয় কথা চিনেমাখিনি যিমানখিনি কথা ক'ব লগা আছে মানে কথা ক'ব লগা মানে চৰিত্ৰটো নহয় পৰিচালকৰ পৰিচালকে দৃশ্যটোৰে যি কথা ক'ব খুজিছে সেইখিনি দৃশ্যটোৰে কৈছে নে মানুহ এজনে বহিলে কথাখিনি কৈছে কেৱল যদি সংলাপেৰে কাহিনীটো আগুৱাই নিব খোজা হয় সেইটো হ'ব নাটকীয়
কিছুমান নাটক আপনি সিনেমা আপনি চকুবুদ্ধি চাই থাকক গোটেইখিনি বুঝি পাব রেডিও নাটকের দরে এইটুত মই বেলেগ উদাহরণ দিম মই ঋতুপর্ণ ঘোষের সিনেমার উদাহরণ দিম বহুতে চাইছে ঋতুপর্ণ ঘোষের সিনেমা চাব তেওঁ ফ্ৰেমটো ধুনীয়া ফিক্স ফ্ৰেম ধুনীয়াকে ফ্ৰেমটো করে তার প্রত্যেকটা বস্তুই ধুনীয়া একদম এইমাত্র সাফ চিকুণ করে ধুনীয়াকে সজাইছে মানুষগুলো ধুনীয়া কাপড় পিন্ধছে মেকআপ ধুনীয়া সব প্রত্যেকটা ফ্ৰেম ধুনীয়া আর তার কেমেরায় বিশেষ লস নকরে মানুষ কেমেরার সম্মুখত আহব যা যে কথা কবলে কই থাকব কই থাকব কথা কব আর গুছি যাব কিন্তু দেখা তো ধুনিয়াটি ইমান বেশি মানুষ সেইটি সিনেমেটিক কোয়ালিটি বলে ভাবি ললে ভাবি ললে নয় যেহেতু মানুষ সম্মোহিত হয়ে গেল সেই ধুনিয়াটো সেইটি যে ভাল সেই ধরনের প্রকাশ করা হল এই কথাটো মোর বক্তব্য মোর কোয়া নাই মোর বক্তব্যটি মানি লোক কিন্তু আপনার কথাটো এটা চার কারণে অনুরোধ করছো এনেকো চাবসুন কথাটো এইখান সিনেমা চালো লগতে বিখ্যাত ডিরেক্টর সুজিত মুখার্জী শাহজাহান রেজেন্সি সিনেমাখন আরম্ভ হওয়ার আগর পরাই কথা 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 আমি কেবল পরিবেশটা দেখিছো সব কাহিনী কেবল কথাকে আগবাইছে সিনেমা নয় যে রেডিও ড্রামা আর এটা কৈছে বিকি গগৈ বর্তমান আর অতীতের চলচ্চিত্র ধনাত্মক আর ঋণাত্মক দিকের সম্বন্ধে আপনার মন্তব্য কি জানিব বিচার আচ্ছা ঠিক আছে তার আগতে আসলে ভবেন হাজরিকার সিনেমা সংলাপ প্রধান সেই আগতে কলোয় নতুন ধারা হয় নতুন ধারার কথা কম গব্বর সত্যি প্রিয় কাটিল গব্বর তো আরম্ভ করে ভাল লাগবে ভবেন হাজরিকার কথাটো বেশি সিরিয়াস হয়ে যাব গব্বর যেহেতু চালো সিনেমা খন সেই যেটা কৈছিল সেই সময়ত আছিল ভারতত জরুরীকালীন অবস্থা চলি আছিল জরুরীকালীন অবস্থাত তাত দেখা পালে যে সিনেমাত একটা আরক্ষী বিষয়া আসলে কাহিনী জানি শুনলে মানে কোয়া দরকার নাই সঞ্জীব কুমার আরক্ষী বিষয়া আসলে আরক্ষী বিষয়ায় গব্বর হত্যা করেছে লাঠি মারি যাও মানে সিনেমা অকাল এক্সিডেন্ট ধরনের দেখা হয়েছিল সঞ্জীব মানে ঠাকুর ঠাকুরে নাজানে যে মারিব পারিব জন্তু পিছফালে দেখা পাইছে মূরত সুমাইছে ভরিয়ে লাঠি মারিছে সুমাই গল নিজে মরা নাই যে এক্সিডেন্ট মরিছে যে হোক ইন্টেনশন তো আছিল আর সেন্সরে কলে যে যেহেতু ইমার্জেন্সির সময় আর সরকারের পুলিশের আরক্ষীর ইমেজ বেয়া হব না লাগে এই কামত প্রাক্তন আরক্ষী বিষয়া ইমেজটা বেয়া হব না লাগে যে আইন হাতত তুলে লিছে আর আরক্ষীরও অকমান কাম করবলে দিয়া হোক গতি সেই মুহূর্ত আরক্ষী আহি ওলাই আহিয়ে সেই সংলাপটো কয় আরক্ষী হয় আসিল কমসি পুলিশ অভিনেতাগী আপনি ইমান বাহাদুর পুলিশ অফিসার আপনি আপনার উদাহরণ আজিও দিয়া হয় আর আপনি আইনের হাতত তুলবে এই নকরব হ্যান্ডকাপ ল যায় সেইখিন কারণে এই পুলিশের ইমেজটো ভালকে দেখব লাগে এই প্রশ্ন করছিল ডক্টর গোকুল কুমার দাসে ধন্যবাদ দাস সেই কারণে এই চিন্তাটো তেনেকে করা হয়েছিল অনুপমা চুপড়ার বিষয় সেই কিতাবখনে এইটো এটা ইন্টারেস্টিং কথা চলে এখনে কোনো ধরনের রাষ্ট্রীয় বটা পয়া লাভ করা রাষ্ট্রীয় চলচ্চিত্র কোনো বটা পয়া নাছিল আর অনুপমা চুপড়ায় চলে এখন কেটে নির্মাণ করা হয়েছিল সেই ধরনের এখন কিতাব লিখেছিল সেইখানে চলচ্চিত্র বেস্ট রাইটিং ইন ফিল্ম কিতাবর পুরস্কারটি পাইছিল আর চলে রমেশিপের কথা উল্লেখ এটা চলে ভারতীয় সিনেমা ইতিহাসের আটাইতর বিখ্যাত সিনেমা দর্শন বিখ্যাত সিনেমা এখন চলে থাকিব এই রমেশিপিক মই যোৱা বছর লগ পাইছিল গোয়া ইন্টারন্যাশনাল ফিল্ম ফেস্টিভেল রমেশিপি কেনেকুৱা ইমেজ তাত বহুত এক্টর আছে বহুত মানুষ আছে মই দেখা পাইছো আগবেলা অনিল কাপুর আছে পিছে পিছে আট দশজন মানুষ হয়ে পড়ছে লগে কিছুমান আহে কিছুমান তারই স্থানীয় মানুষ এক্টর আর কিছু দেখা পাইছো কিছুমান ডিরেক্টর আছে বুদ্ধিমান নিজের দল এটা লই আহে দলের সহিতে ঘুরে যাতে চকুত পড়ে সেইবিল ফেস্টিভেলত নিজকে প্রদর্শন করা একটা কৌশল কিছুমান এক্টর ডেকা এক্টর দেখা পাইছো ডেকা অভিনেত্রীর মানুষ থাকেই এখন সিনেমা মানে ইয়ারপা যাব ওলাইছো
ফেষ্টিভেল কাউণ্টাৰ মই হোটেললৈ যাম, গাড়ীখনৰ কাৰণে ৰৈ আছোঁ, গাড়ীখন আহি পোৱা নাই। ৰমেশ চিপি আহি লাহে লাহে আহি সকলে আহি ওচৰত থিয় হৈছে, তেওঁকো গাড়ী এখন লাগে। ৰমেশ চিপিৰ যাৰ নাম শুনিলে মানে তেওঁ গোৱাৰ দৰে চলচ্চিত্ৰ মহোৎসৱত তেওঁ অকলে মোৰ দৰে তেওঁ অকলে তাত আহি গাড়ীৰ কাৰণে অপেক্ষা কৰিবলৈ পাইছে। মই তেখেতক সুধিলোঁ মাজুলী চিনাকি হ'লোঁ, মোৰ নিজৰো কিন্তু ভাল লগা নাই, ৰমেশ চিপি এনে অকলে যাব লগা হ'ল, ৰমেশ চিপিৰ দৰে এজন চিত্ৰ পৰিচালকে। সেই ৰমেশ চিপিৰ মই দুপৰীয়া বছৰ নহয় আগৰ বছৰ ৰমেশ চিপিকে লগ পাইছিলোঁ ফিল্ম বজাৰত, তাত কিন্তু তেওঁৰ লগত বিৰাট ভিৰ আছিলে। এইটো তেনেকুৱা হয়েই, যেতিয়ালৈকে চিনেমাত পৰ্দাত পৰিচালক এটা শাসন কৰিব পাৰে সমান থাকে তেতিয়ালৈকে তেওঁ তাৰপিছত মানে লাহে লাহে পাহৰি যায়। পিছত চিনেমাবিলাক বাচি থাকে যিবিলাকে চিনেমালৈ অধ্যয়ন কৰে আৰু চিনেমাৰ যিবিলাক মানে গভীৰ প্ৰেমিক তেওঁলোকৰ মাজতে চিনেমাবিলাক বাচি থাকে আৰু চিনেমাৰ স্ৰষ্টাজন বাচি থাকে, নহ'লে পৰিচালকক খুব কম মানুহেই চিনি পায়। আচ্ছা গব্বৰৰ কথা মানে বহুত কথা ক'লোগৈ, বাদ দিলোঁ। তাৰপিছত অভিনেতা আছে বেছিভাগ চলচ্চিত্ৰ সংলাপ প্ৰদীপ বৰা, বেছিভাগ চলচ্চিত্ৰ সংলাপ প্ৰধান নহয়, ঘটনাটো হৈছে কি ভৱেন শইকীয়াই অসমীয়া চিনেমাত সংলাপটো বেলেগ ধৰণে কোৱাইছিল, ৰিয়েলিষ্টিক বাস্তৱ ধৰ্মী। তাৰ আগলৈকে চিনেমাৰ সংলাপবিলাক আছিলে সাহিত্য ধৰ্মী, তেনেকে আমি যেনেকে বাস্তৱত কথা কওঁ লিখিলে সেইটো ভাষাত কথা নকওঁ, আমাৰ লেখা ভাষাটো বেলেগ। অসমীয়া চিনেমাত তাৰ আগলৈকে সংলাপবিলাক আছিল সাহিত্য ধৰ্মী, সাহিত্য ধৰ্মী নহয় সাহিত্যৰ ভাষা লগোৱা কাব্যিক। আমি বাস্তৱত কোনো মানুহে তেনেকে কথা নকয়, অসমীয়া চিনেমাত সংলাপত যেনেকে কথা কয় বাস্তৱ জীৱনত কোনো মানুহেই তেনেকে বাক্য নিৰ্মাণ নকৰে, তেনেকে কথা নকয়, কেৱল এটা ব্যতিক্ৰম আছিল, এটা ব্যতিক্ৰম সেইটো কৈ আছো মই, ভগৱান এটা সেই পুৰি উঠি ব্যতিক্ৰমটো কৈ আছো। অসমীয়া চিনেমাত নতুন ধাৰা সৃষ্টি কৰিলে এইফালে মতামত কি, মই আপোনাৰ লগতে অসমীয়া চিনেমাত নতুন ধাৰা সৃষ্টি কৰিলে, নতুন ধাৰাটো কি, এক নম্বৰ তেখেতৰ কাহিনী বাস্তৱসন্মত, দুই নম্বৰ তেখেতৰ নিৰ্মাণ বাস্তৱসন্মত, তিনি তেখেতে চিনেমা ভাষাৰে চিনেমা নিৰ্মাণ কৰে, চাৰি তেখেতে চিনেমাৰ সংলাপ মানুহৰ মুখত কোৱা কথা মানুহৰ মুখৰ ভাষা দিলে, চৰিত্ৰবিলাক অভিনেতা দিয়া নাই, নিজন মানুহে যিটো চৰিত্ৰ হ'ব লাগে সেইটো চৰিত্ৰ দিলে, তেওঁ অভিনেতাই দিয়া নাই। বিজু ফুকনে ইমান চিনেমা কৰিলে বিজু ফুকন হৈ থাকিল, কিন্তু ভৱেন শইকীয়াৰ চিনেমা অহাৰ লগে লগে বিজু ফুকন মহিকান্ত হৈ গ'ল, ভৱেন শইকীয়াৰ চিনেমাত মহিকান্তক দেখুৱালে মহিকান্তক দেখুৱাইছে, তেওঁ বিজু ফুকনৰ কাৰণে সেই ৰোলটো কৰোৱা নাই। এইবিলাক কাৰণ এইবিলাক কাৰণে ভৱেন শইকীয়াৰ চিনেমাই এটা নতুন ধাৰা সৃষ্টি কৰিলে। এক নম্বৰ এইটো হ'ল এস্থেটিক ফালৰ পৰা, দুই নম্বৰ মই মানে উদ্যোগৰ দিশৰ পৰা কওঁ, ভৱেন শইকীয়াৰ চিনেমাই প্ৰথম অসমীয়ানক শিকালে যে চিনেমা চলচ্চিত্ৰ মঞ্চলৈ যাব পাৰে, তেনেকৈ আৰু এখন বেলেগ জগত আছে চিনেমাৰ কাৰণে, চিনেমা মানে ব্ৰহ্মপুত্ৰ উপত্যকাৰ অসমীয়া চিনেমাৰ কাৰণে, ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিখন ঠাইৰ ভাল ভাল চিনেমা হলকেইটা আছে, বেয়া হলত অসমীয়া মানুহে বেয়া অসমীয়া চিনেমা নাচায়, অসমীয়া মানুহক ভাল হলটো লাগে, ঠিক কেৱল সেইখিনিয়ে অসমীয়া চিনেমাৰ জগত নহয়, তাৰ বাহিৰেও শ্ৰীৰামপুৰ গেটৰ পাৰ হৈ গৈও বেলেগ এখন পৃথিৱী আছে, তাতো অসমীয়া চিনেমা থিয় হ'ব পাৰে, সেই কথাটো ভৱেন শইকীয়াই প্ৰথমত আনে। তাৰপিছৰ পৰা আমাৰ চিনেমা ইণ্ডাষ্ট্ৰীৰ এটা কথা হৈছিলে, চিনেমা মই হলৰ কাৰণে বনাম নে চিনেমা মই ফেষ্টিভেলত দিম, ফেষ্টিভেলত দিয়াটো ইমান সহজ নহয়, ইমান সহজ বুলি মানুহে কৈ দিয়ে, বহুত ধৰণৰ বহুত জটিল ফেষ্টিভেলত চিনেমা দেখুৱাটো, কাৰণ বচা বচা চিনেমা তাত দেখুওৱা হ'ব। তো ভৱেন শইকীয়াই সেই দুই ধৰণে অসমীয়া চিনেমাত নতুন ধাৰা সৃষ্টি কৰিলে, আৰু তাৰপিছত ভৱেন শইকীয়াৰ ধাৰাৰে চিনেমা কৰিবলৈ আগবাঢ়িছে বহুদিন পিছত শান্তনা বৰ আৰু ভাস্কৰ হাজৰিকা। মই নিজে ভৱেনিকা ছাৰৰ লগত কাম কৰিছিলো, শিকিছিলো, তেখেতৰ বহুত কথা শিকিছো, মই নিজে শ্বুটিং কৰাৰ সময়ত গম পাইছো মই কিমান কথা শিকিছিলো আৰু কিমান মই ভালকে আয়ত্ব কৰিব নোৱাৰিলো। ছাৰো যিটো শৈলী ময়ো কিন্তু সেইটো শৈলীত মই কাম কৰা নাই, ছাৰৰ ধাৰণাত কাম কৰিছে শান্তনা বৰদলৈ আৰু ভাস্কৰ হাজৰিকাই। এইটো প্ৰশ্ন শেষ, তাৰপিছত আহিল আৰু এটা কথা আছিলে, বৰ্তমান অতীতৰ চলচ্চিত্ৰৰ মাজত ধনাত্মক গ্ৰহণৰ মন্তব্য কি বিচাৰো, মন্তব্য আশা এই প্ৰশ্নটোক বিকি গগৈ মানে বৰ্তমান অতীতৰ তেখেতে হিন্দী চিনেমাৰ কথা কৈছিলে, অসমীয়া নে পৃথিৱীৰ চিনেমা কৈছে মই নুবুজিলো, মই অসমীয়া চিনেমাতে থাকো তেতিয়া কবলৈ সহজ হ'ব,
অসমীয়া চিনেমা আৰম্ভ হৈছিল জ্যোতিপ্ৰসাদৰ জয়মতীত, তেতিয়া তেখেতে চিনেমা হৈছিল, তেখেতৰ আউট অফ পেচন, তেখেতৰ এটা পেচন আছিলে চিনেমা কৰিবলৈ, কাৰণ তেখেত চিনেমাৰ কথা আকৌ এটা বেলেগ কথা ক'ব লগা হ'ল। সেই কথাটো হ'ল যে চিনেমা অকল কেমেৰা আৰু কেমেৰাৰে ফটো তুলি চিনেমা নহয়, চিনেমা বহুতকেইটা কলাৰ পৰা, প্ৰত্যেকবিধ কলাৰ পৰা এটা এটাকে গুণ উলিয়াই লৈ চিনেমা চেহেৰাটো নিৰ্মাণ কৰা হৈছে। উপন্যাসৰ পৰা আহে তাৰ কাহিনীৰ বিস্তৃতি, সেই উপন্যাসৰ যেনে কাহিনীৰ বিস্তৃতি থাকে সেই কাৰ্যটো চিনেমাত কৰা হৈছে। অভিনয়টো আহিছে নাটকৰ পৰা, অৱশ্যে মডিফাইড ধৰণৰ অভিনয় নাটকৰ পৰা আহিছে, চুটিগল্পৰ পৰা আহিছে চমক, কবিতাৰ পৰা আহিছে ইমেজ, পেইণ্টিঙৰ পৰা আহিছে চিনেমাৰ ফ্ৰেম কেনেকে ধুনীয়াকে নিৰ্মাণ কৰা হয়, সংগীতৰ পৰা আহিছে আৱহ সংগীত আৰু চিনেমাখনৰ ৰেডিমেড গতি, নৃত্যৰ পৰা আহিছে চিনেমাখনৰ ছন্দ, তেনেদৰে বিভিন্ন ঠাইৰ বিভিন্ন কলাৰ উপাদান আহি গোট খাই চিনেমা হৈছে। কাৰোবাৰ যদি সাহিত্যৰ বিষয়ে ভাল জ্ঞান আছে, ভাল সাহিত্য তেখেতে পঢ়ে, অধ্যয়ন আছে, অধ্যয়ন মানে মই কোৱা নাই যে তেখেতে গৱেষণা কৰিব লাগিব যে গল্পটোনো কি, গল্প কাক বোলে, সাহিত্য কাক বোলে, চৰিত্ৰ কি, চৰিত্ৰ আবেদন কি, চিনেমাত চৰিত্ৰ নিৰ্মাণৰ কথা আছে, চৰিত্ৰ নিৰ্মাণ ক'ৰ পৰা আহিব, নাটক আৰু উপন্যাসৰ পৰা আহিব, গল্পৰ চৰিত্ৰ নিৰ্মাণ ঠেক হয়, উপন্যাসত চৰিত্ৰ নিৰ্মাণ বহুত ঠাই পোৱা যায়, নাটকত পোৱা যায়, গতিকে এইবিলাক যদি কলাৰ লগত কলা মাধ্যমৰ লগত সম্বন্ধ নাথাকে চিনেমাখন উকা মাত্ৰাহীন আৰু অবিশ্বাস্য হবলৈ বাধ্য। বহু জনপ্ৰিয় চিনেমাৰ যিমানখিনি সময় চিনেমাখন চাওঁ সিমানখিনি সময় চৰিত্ৰটো আমাৰ চকুত বাঢ়ি থাকে, চিনেমা শেষ হ'ল আমি ওলাই আহিলোঁ, চৰিত্ৰ মনৰ পৰা গুচি যায়, কিন্তু যিবিলাক চৰিত্ৰ জীৱন্তভাৱে আৰু সঠিকভাৱে আটাইবোৰ মানৱীয় গুণ, তেওঁৰ সংঘাত, মনৰ কষ্ট, আশা আকাংক্ষা, আৱেগ, দুখ, বেদনা, হাঁহি, এই আটাইবোৰ যেতিয়া প্ৰতিফলিত হোৱাকৈ চৰিত্ৰ এটা অংকন কৰা হয় তেতিয়া চৰিত্ৰ জীৱন্তলৈকে আমি চৰিত্ৰ চিনাকি হওঁ, সোনকালে চৰিত্ৰ চিনি পাওঁ আমি। সেইকাৰণে আপোনাক যদি অসমীয়া চিনেমাৰ দহটা জনপ্ৰিয় চৰিত্ৰৰ কথা ক'ব পাৰোঁ, চৰিত্ৰ মই অভিনেতাৰ নাম কোৱা নাই, আপোনাৰ সেই ভাল চৰিত্ৰবিলাক হ'ব যিবিলাক চৰিত্ৰ সাহিত্যত খুব শক্তিশালীভাৱে প্ৰতিষ্ঠিত। মেনকাৰ চৰিত্ৰ আপোনাৰ স্কুল প্ৰথমে আহিব, মহিকান্ত চৰিত্ৰ আহিব, চিৰাজৰ চৰিত্ৰ আহিব, সাহিত্যৰ গুণ লাগিবই, তেতিয়া চৰিত্ৰ এটাক ভাল ধৰণে নিৰ্মাণ কৰাটো সহজ হয়। জ্যোতিপ্ৰসাদৰ কথা কৈছিল, ক'ৰবাত যাওঁ এইটো অসুবিধা, জ্যোতিপ্ৰসাদে চিনেমা কৰিছিল তেওঁৰ পেচন আছিলে, তেওঁ মিউজিক জানে, নাটক জানে, সাহিত্য জানে, নাচ জানে, আৰু তাৰ প্ৰতি অসমৰ কাৰণে কৰাৰ এটা মন আছিলে। সেই সময়ত স্বাধীনতা আন্দোলন চলি আছে, দেশৰ প্ৰতি তেওঁ ভালপোৱা আছিলে আৰু চিনেমাৰ মাজেৰে সেই ভালপোৱা তেওঁ প্ৰকাশ কৰিব গৈছিলে। সেইকাৰণে তেওঁ নিজে আগশাৰী নাট্যকাৰীও নিজৰ নাটক লোৱা নাই, তেওঁ লৈছে অসমীয়া সাহিত্য, অসমীয়া সমাজ জীৱনৰ এটা গুৰুত্বপূৰ্ণ চৰিত্ৰ জয়মতী আৰু লৈছে লক্ষ্মীনাৰায়ণ সাহিত্যৰ পৰা। সেইটো আছিল প্ৰথমখন চিনেমাৰ ইমেজ, তেওঁৰ আদৰ্শ, তেওঁৰ পেচন, সেই পেচন কাৰণে তেওঁ আহি চিনেমাখন কৰিছিলে। তাৰপিছত ইন্দ্ৰমূৰ্তি, ইন্দ্ৰমূৰ্তি তেওঁ নিজৰ কাহিনী লৈছে, কাহিনী ভাল বেয়াৰ কথা কোৱা নাই, তেওঁ নিজেই এইকাৰণে কৰিছে যে মই কাহিনীটো এইকাৰণে লৈছোঁ, এইখন মোৰ আগৰ যিখিনি লোকচান হৈছিল সেইখিনি পূৰাব লাগে, সেইকাৰণে কম খৰচত হোৱাকৈ কম আয়োজনত নিজে এটা কাহিনী লৈ চিনেমা কৰিছিলে। এয়া হ'ল জ্যোতিপ্ৰসাদৰ কথা। তাৰপিছত স্বাধীনতাৰ আগলৈকে আটাইখিনি চিনেমাতে এক ধৰণৰ আদৰ্শৰ কথা আছিলে, প্ৰেমৰ কথা আছিলে, যে যিজন নিৰ্মাতা তেওঁ এটা পেচন আছিলে, তাত পইচা অৰ্জা কথাটোতকে এটা আৰ্ট কলা মাধ্যমেৰে তেওঁ দেশমাত্ৰৰ সেৱা কৰিব খুজিছে, সেই ধৰণৰ এটা আৱেগ আৰু অনুভূতিয়ে কাম কৰিছিলে। স্বাধীনতাৰ পিছৰ পৰা আহিলে যিহেতু দেশখন নতুন, দেশে নতুন কথা ভাবিছে, নতুন ধৰণৰ চিন্তা ভাৱনা, তাৰ ৰিফ্লেকশ্যন চলিলে, অতীতৰ কথা চাব খুজিলে আৰু ভৱিষ্যতে কিবা ক'বলৈ নতুন কিবা উৎসাহ, মধ্যবিত্ত শ্ৰেণীৰ আগমন হ'ল, নীলাংকৰ দৰে চিনেমা আহিল, ভূপেন হাজৰিকাই কেৱল সংগীতেৰে কিবা কৰিব পাৰে নেকি চালে, সেইখন আগবাঢ়ি যায়।
এনেকে সিনেমার আমি এটা অতীতৰ বৰ্তমান অতীতৰ সিনেমা বুলি ক'লে আমি বৰ্তমান অতীতক ক'ত ভাগ কৰিম সেইটো ভাগ কৰি ল'লো ভাগটো উচিত মই ভাগ কৰি ল'ম আৰু ডক্টৰ বেজবৰুৱাতে ভাগ কৰি ল'ম কাৰণ ডক্টৰ বেজবৰুৱা চিনেমা অসমৰ চিনেমাৰ পৰিৱেশটো বেলেগ হৈ আহে তাৰ আগলৈকে যিখিনি চিনেমা আছিলে তাত এক ধৰণৰ পেচন আছিলে নিৰ্মাতাসকলৰ চিনেমাৰ মাধ্যমেৰে কিবা এটা কৰিব খুজিছিলে ডক্টৰ বেজবৰুৱাই ডক্টৰ বেজবৰুৱাৰ আগলৈকে সকলো চিনেমা কলিকতাত শ্বুটিং কৰিব লগা আছিলে কষ্ট আছিলে আৰু চাব তাৰ বেছিভাগ মানুহেই যিসকল তাত চিনেমা কৰা মানুহ আছিল বেছিভাগে নাটক চিনেমা ইত্যাদিলৈ জড়িত মানুহে কৈছিলে ডক্টৰ বেজবৰুৱাই বেলেগ এটা চিন্তা আৰম্ভ কৰিলে অসমত চিনেমা কৰা সম্ভৱ মানুহ কৰিব হ'ল যেতিয়া চিনেমা কৰা সম্ভৱ বহুত মানুহ চিনেমা কৰিবলৈ আগবাঢ়িলে চিনেমা কৰাটো সহজ গতিকে চিনেমাই এক ধৰণৰ গ্লেমাৰ দিয়ে সেইকাৰণে মানুহ আহিলে চিনেমাই অসমত চিনেমাই জীৱিকা দিব পৰা হোৱা নাই কিন্তু বেলেগ ধৰণে দিছে এইটো মই পিছত কৈ আছো বৰ্তমানৰ কেনেকৈ এই বৰ্তমান যেতিয়া আৰম্ভ হয় যেতিয়া চিনেমাত অসমীয়া চিনেমাই অলপ পইচা উপাৰ্জন কৰিব পৰা হ'ল অসম চৰকাৰে একে পৰিমাণৰ আমোদ কৰ টকা ঘূৰাই দিয়া হ'ল তেতিয়া দেখা গ'ল যে গোটেইখিনি পইচা লগ হৈ চিনেমাখনৰ পৰা কিছু লাভ হয় খুব লাভ নহয় লোকচান নহয় অৰ্থাৎ আমাৰ দেৱৰ পইচা নগ'ল এটা ফূৰ্তিও হ'ল আমি এটা চিনেমা কৰিলোঁ গ্লেমাৰাছ কাম এটাও হ'ল সেই কৌশলটো বেছি হ'ল ভাৱটো বেছি হ'ল আগতে পেচন আৰু ডিৰেক্টৰবিলাকৰ যি ধৰণৰ এটা আৱেগ আছিল আৰ্টৰ কিবা এটা কৰা আৰু দেশৰ কাৰণে কিবা কৰা আৰু এক ধৰণৰ সামাজিক দায়বদ্ধতা আছিল সেইটো লাহে লাহে নোহোৱা হৈ আহিলে তাৰপিছত সাধাৰণ পাৰিবাৰিক ঘটনা এনেকুৱা ঘটনা চিনেমা হ'ল যিবিলাক ঘটনা সম্ভৱ নহয় ইমোশ্যন তেনেকে হৈ থাকিলে কিন্তু একেলগে এই কথাও ঠিক ডক্টৰ বেজবৰুৱাৰ পিছত ট্ৰেণ্ডটো মই বেয়া বুলিও কোৱা নাই কথাটো পৰিৱৰ্তনটোৰ কথা কৈছো কিন্তু একেলগে ভাল পৰিৱৰ্তনো আহিল সন্ধ্যাৰ দৰে চিনেমাও হ'ল সন্ধ্যালৈও এক ধৰণৰ পৰিৱৰ্তন আহিলে গতিকে মূল কথাটো একেবাৰে বৰ্তমানৰ কথা কৈছো মই মানে সাম্প্ৰতিক বৰ্তমান সান্তনাৰ বদলে ভাস্কৰ বৰা মানে ভাস্কৰ হাজৰিকাৰ পৰা ধৰিছো ভাস্কৰ হাজৰিকা ৰীমা দাস জয়সিং দহতীয়া যুগল কৃষ্ণ মহন্ত তেওঁলোকৰ কথালৈ আহোঁ সুৰজ দুৱৰা এই পৰিচালকৰ কথালৈ আহোঁ ৰীমা দাস তেওঁলোকে এটা পেচনৰ কাৰণে চিনেমা কৰিছে পেচনটো আকৌ ঘূৰি আহিছে এতিয়া তেওঁলোকে এনেকুৱা ধৰণে চিনেমা কৰে তেওঁলোকে বজাৰত চল মানে চলা নাই নাভাবে বা ভবা নাই তেওঁলোকৰ বজাৰখন বেলেগকৈ ভাবিছে এতিয়া চিনেমা অ' টি টি প্লেটফৰ্ম অহাৰ লগে লগে মুভি চেণ্টাৰ অ' টি টি প্লেটফৰ্ম অহাৰ লগে লগে চিনেমা কথাটো বেলেগ ধৰণে ভাবিব পৰা হৈছে এতিয়া কিন্তু পেচনটো আকৌ ঘূৰি আহিছে পেচন নাথাকিলে ৰীমা দাসে এখন চিনেমা চাৰি বছৰ শ্বুটিং কৰিব নোৱাৰে নিজে কেমেৰা কিনি লৈ তেওঁ আগতেই জানে সেইখিনি চিনেমা বজাৰত নচলে আৰু তেওঁ এইটোও নাজানে চিনেমাখন অস্কাৰলৈ যাব সেইটোও তেওঁ ভাবিব পৰা নাছিল তেওঁ চিনেমাখন কৰিছিল চিনেমাখন ভাল পাই চিনেমাখন কৰি আছিলে মই চিনেমাখন কৰোঁ সেই পেচন জয়সিং দহতীয়া চিনেমা কৰিছে তেওঁ গাঁৱৰ কাহিনীলৈ তেওঁ নিশ্চয় ভাবিব পৰা নাই এনেকে ইমান দূৰ যাব এই পাৰ্থক্য এইখিনি যে অতীতত মানুহে পেচন আৰু দেশৰ কাৰণে কিবা কৰাৰ ইচ্ছাৰে চিনেমা কৰিছিল মাজত ব্যৱসায় হ'ল ব্যৱসায় হ'ব হোৱাৰ লগে লগে চিনেমাৰ মান বেয়া হ'ল আৰু ব্যৱসায়ো সাংঘাতিক নহ'ল তাৰপিছত এতিয়া আকৌ পেচনটো ঘূৰি আহিছে এটাই আৰু এটা ডক্টৰ হেমন্ত ডেকা প্ৰশ্ন সাহিত্যৰ চলিত সম্বন্ধ গব্বৰৰ কথাটো ক'লো ভগনীগা সংলাপটো ক'লো সাহিত্যৰ চলচ্চিত্ৰ সাহিত্যৰ চলচ্চিত্ৰ সম্বন্ধ এইটোৱেই সাহিত্যটো কিবা এটা মানুহে ক'ব বিচাৰে স্ৰষ্টাজনে মোৰ মনলৈ কিবা ভাৱ আহিছে মই ভাৱখিনি লিখি থলো কবিতা হওক বা নহওক সেই ধৰণৰ সাধাৰণ কমেণ্টেৰে সাহিত্যত জোখা নাযায় মনৰ ভাৱ লিখি থোৱা আৰু এটা কবিতা লেখাৰ পাৰ্থক্য আছে মই এটা কাহিনী দেখিলো মানুহৰ দুৰাৱস্থা দেখিলো আহি মই এটা গল্প লিখিলো তেনেকে মই তেখেতৰ দুৰাৱস্থাৰ কাহিনীটো ক'ব খোজো কাহিনীটো ক'ব খোজে ঠিক আছে কিন্তু সাহিত্যৰ কিছুমান নৰ্মছ আছে ষ্ট্ৰাকচাৰ আছে ফৰ্মেট আছে সেইবিলাক মানি লৈ লিখিলে সেই গল্প হ'ব কবিতা হ'ব অকল মনৰ ভাৱ প্ৰকাশ কৰিলেই গল্প
বা কবিতা নহয়। ঠিক তেনেদৰে ফটো তুলিলেই চিনেমা নহয়। চিনেমাৰ ব্যাকৰণ আছে, কেনেদৰে চিত্ৰনাট্য হ'ব, কেনেদৰে শব্দ গ্ৰহণ হ'ব, চিত্ৰগ্ৰহণ হ'ব, সম্পাদনা হ'ব, এইবিলাক জানি যেতিয়া কৰা যায় তেতিয়াহে চিনেমা হ'ব। নহ'লে সেইখন হ'ব পাৰে ফটোগ্ৰাফ, নহ'লে এনেই কেজুৱেলি তোলা বিয়াৰ ৱেডিং ভিডিঅ'। সাহিত্য আৰু চিনেমাৰ কথাটো আমি আৰু অকণ পিছত পাতিম। এতিয়া আৰু দুটামান অলপ ৰহাল প্ৰশ্ন আছে নেকি চাওঁ। My sincere suggestion to everyone could do to make a film by today's session. Sir, Bobby to be hello, cop. Parameters of resume, regional and formal investments. Curious, it's interesting. Cinema, Hamazic, Mutic, Dutta, Ambi, Hundra, Motamot. Take a head over. More Motamot? মুকলি অসমতে চিনেমাক খুব বেছি আদৰ কৰা হয়। বহুবিত্ৰ বিষয় এতিয়াই এইটো মোৰ নিজৰ চিনেমা, এতিয়াই মই ক'ব খোজা নাই। আগতে বাকীখিনি কৰি থৈছো, সময় হয় তেতিয়া বহুবিত্ৰ কথা ক'ম। তাৰপিছত প্যারামিটার অফ রিভিউ এ রিজিওনাল এন্ড ফরেন ল্যাঙ্গুয়েজ ফিল্ম, এটা হল স্মৃতিকানন। দুটা কথা হয়, সিনেমা তো সিনেমাই, রিজিওনাল সিনেমা হোক বা হিন্দি ল্যাঙ্গুয়েজ সিনেমা হোক বা ফরেন ল্যাঙ্গুয়েজ ফিল্ম হোক, সিনেমা তো সিনেমাই আর তার রিভিউ প্যারামিটার একে। আমি সিনেমাখনত কি ৰিভিউ কৰিম? প্ৰথম কথা, চিনেমাখন ছবিৰে কেনেদৰে কোৱা হৈছে, গোটেইখিনি কথা ছবিৰে ক'ব পাৰিছেনে পৰা নাই, ছবিৰে যিখিনি কথা আমাক ক'ব ইচ্ছা কৰিছে সেই কথাখিনি আমি ইমানখিনি আমি কেৱল ছবিৰে বুজি পাইছোঁ। যদি 70% বুজি পাইছোঁ ঠিক আছে, হ'ল। বাকীখিনি সংলাপে আমাক সহায় কৰিছে নেকি? ছাত্ৰজনে পঢ়ি চিনেমাখন পূৰা বুজাটো কেতিয়াও সম্ভৱ নহয়। আমি গতিকে ছাবটাইটেল পঢ়া চিনেমা সম্ভৱ নহয়নে? মোৰ কাৰণে সম্ভৱ নহয়, বেলেগ সম্ভৱ থকা নিশ্চয় মানুহ আছে যে ছাবটাইটেলটো গোটেইখন চিনেমা বুজি যাব। মোৰ কাৰণে সম্ভৱ নহয়, মই এইটো ভুলকৈ ক'লোঁ। কোনোবাই বেলেগে নিশ্চয় পাব পাৰে, মই বেলেগৰ কথা ক'ম। মই এখন চিনেমা ছাবটাইটেল চাই সম্পূৰ্ণ বুজি নাপাওঁ। দ্বিতীয় কথা, যিবিলাক চিনেমা তেওঁলোকৰ বেকগ্ৰাউণ্ডৰ ভালেখিনি ষ্টৰী থাকে, বেক ষ্টৰী থাকে। ধৰক এটা তেওঁলোকৰ ৰাজনৈতিক পটভূমিৰ, মই ফৰেন লেংগুৱেজ ফিল্মৰ কথা কৈছোঁ, ৰাজনৈতিক পটভূমিৰ চিনেমা থাকে, তেওঁলোকৰ হিষ্টৰিকেল পটভূমি থাকে, তেওঁলোকৰ গোষ্ঠীয় জনগোষ্ঠীয় সংঘাত বা সমস্যাৰ কথা থাকে, সেইবিলাক যদি আমি নাজানো সেইবিলাক চিনেমা আমি বুজি পোৱাটো সম্ভৱ নহয়। আমি সেই চিনেমাৰ মৰ্মাৰ্থ ধৰিব নোৱাৰিম। যেনে ধৰি লওক অসমৰ চিনেমাত অসম আন্দোলনৰ বিষয়ে কোনোবা এখন চিনেমা কৈছে অসম আন্দোলনৰ পটভূমিত, যদি আলফাৰ পটভূমিত চিনেমা কৰিছে, যদি সেই কথাটো ছবিত ভালদৰে বুজি পোৱাকে দেখুওৱা নহয়, অসমৰ মানুহে অসমীয়া কথাটো উদাহৰণ ক'ব, ইয়াত সিমানটো আলফা হয়। মই এখন চিনেমা কৈছোঁ বকুল, ডিমা বৰা চিনেমাখন, তাত দেখুওৱা হৈছে এটা বৃদ্ধ মানুহ এজন, তেওঁৰ পুতেক আলফালৈ গৈছিলে, আলফাত তেওঁৰ পিছত আলফাৰ সহকৰ্মী এজনে খবৰ ল'ব আহে। এতিয়া ঘটনা হ'ল, এই কথাখিনি আমি নিজে জানো বা অনুমান কৰি ল'ব পাৰোঁ বেকগ্ৰাউণ্ডটো জানো কাৰণে, এই ল'ৰাটো নিশ্চয় আলফাতে গৈছিলে। কিন্তু যিসকলে নাজানে, অসমৰ বাহিৰৰ মানুহে যি নাজানিব, তেওঁৰ কাৰণে তেওঁলোকৰ সেই বস্তু কোনো হিন্স নাই, কোনো প্ৰেক্ষাপট নাই চিনেমাখন, সেই বস্তু নাইয়েই। পৰিচালকে জানে কাৰণে ভাবিছে চবেই জানিব, হয় অসমৰ মানুহে জানে সেইটো ঠিক আছে, কিন্তু বাহিৰৰ মানুহে জানে নাজানিব, নাজানিলে তেওঁৰ কাৰণে সেই দৃশ্যৰ কোনো অৰ্থ নোলাব। একেই কথা বাহিৰা বিদেশী ছবি এখনৰ ক্ষেত্ৰতো, আমি যদি সেই বেকগ্ৰাউণ্ডটো নাজানো তেতিয়া আমি চিনেমাখন ভালদৰে ৰিভিউ কৰিব নোৱাৰিম। দ্বিতীয়তে আমি কথা চিনেমাৰ ভাষাৰে কি, চিনেমাৰ ভাষা মানে প্ৰথম কথা হৈছে ছবিৰে কি কৈছিল, দুই নম্বৰতে সম্পাদনাই চিনেমাখনত কিমানখিনি অৰিহণা যোগাইছে, কাৰণ ইণ্ডিভিজুৱেল শ্বট হ'ল, লগ কৰিবলৈ চিনেমা নহয়। সম্পাদনৰ কথাটো মই 5 মিনিট ক'ব লাগিব, অকণ পিছত কৈ আছো, সম্পাদন এটা গুৰুত্বপূৰ্ণ কথা। তাৰপিছত হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, ছবিখনে জীৱন বিষয়ে নতুন কথা কি কৈছে,
যদি আগতে কোনোবাই কোৱা কথা থাকে আগো কয় সেইখন চিনেমা কোনো আগ্ৰহ নাথাকে। আপুনি যদি এটা গল্প পঢ়ে গল্পটো যি হয় সেইটো যে আগতে জানেই বেলেগে কোৱা গল্প সেই গল্পটো আপুনি একো ৰস নাপায়, সেইটো স্বাভাৱিক কথা। এইটো হ'ব পাৰে যে কেতিয়াবা আমি আগৰ গল্প এটা ইয়াত নতুনকে ৰিক্ৰিয়েশ্যন কৰিছে তেনেকে কৈছে তাত এটা ৰস পাব পাৰে ৰিক্ৰিয়েশ্যন, কিন্তু নতুনকে জীৱন সম্পৰ্কে কিবা নতুন কথা ক'ব পাৰে আপোনাক জীৱনৰ বিষয়ে নতুন অভিজ্ঞতা দিব পাৰে তেতিয়াহে এটা শিল্প হিচাপে তাৰ মূল্য থাকিব। এনে এটা গল্প কোৱালে তাৰ মূল্য নাথাকে। এইখিনি হ'ল ৰিভিউ পেৰামিটাৰ্ছ পেৰামিটাৰ টু চাম আপ। ফাৰ্ষ্ট উই হেভ টু স্পীক হাউ দ্য ষ্টৰি ৱাজ ষ্টৰি অ থিম ৱাজ নেৰেটেড ইন এ ফিল্ম লেংগুৱেজ ইউজিং অল দ'জ ফিল্ম কম্পনেণ্টছ and whether we have understood that story with all backstories and backgrounds. Number three, whether this film has said something new or they have some new approach to life. That is important. Purana, ekjonore ekon notun kotha kone hadan kotha koise hei cinema mulya na hadhole hobo. Tar pishon good afternoon friend, good afternoon dilu. Tar pishon চিনেমাৰ সামাজিক আৰু নৈতিক দায়িত্ব এইটো আমিষ এইটো অলপ ইণ্টাৰেষ্টিং আৰু সম্পাদনাটো কম পিছত কম, সময় হৈ গৈছে। এটা পোন্ধৰত আমি সম্পাদনাৰ কথা পাতিম, তাৰ আগতে এই দুটা কথা পাতি লওঁ, সামাজিক আৰু নৈতিক দায়িত্ব আৰু বুল বুল এই ঠিক আছে। যিকোনো কলাৰে এটা নৈতিক আৰু সামাজিক দায়িত্ব থাকিবই। কলাৰ প্ৰধান উদ্দেশ্য হ'ল আমি থকা বৰ্তমান যি অৱস্থাত আছো তাৰ পৰা ওপৰৰ অৱস্থালৈ উন্নীত হোৱা। আমি গল্প এটা কিয় পঢ়ো, গল্প পঢ়ি আমাৰ মনত এটা ভাল ভাৱ হ'ব লাগে, আমি এটা জীৱনক আমি নতুনকে ভালভাৱে চোৱাৰ কথা আমি পাব লাগে। আমি উপন্যাস এখন কিয় পঢ়ো, আমি জীৱনৰ এটা নতুন কথা শিকিম যিয়ে আমাক মানুহ হিচাপে জীয়াই থকাত সহায় কৰিব, আপলিফ্ট কৰিব। মই অকল মেছেজৰ কথা কোৱা নাই, এটা সামগ্ৰিকভাৱে এটা আমাৰ উত্তৰণৰ কাৰণে সুবিধা দিয়াৰ কথা কৈছো। পৰিৱেশ, আমি যদি এটা ভাল কথা পঢ়ো মনটো ভাল লাগে, সেইটো বহুত ডাঙৰ কথা, সেইটো গুৰুত্বপূৰ্ণ। ছবি এখন চাই যদি আপোনাৰ মনটো ভাল লাগে, এখন নিৰ্মল হাস্যৰ হল চিনেমা আপুনি যদি চিনেমাখন চাই কিছুমান হাঁহিব পাৰে, সেইটো আপোনাৰ কাৰণে বহুত, সেইটো এটা ডাঙৰ প্ৰাপ্তি চিনেমাখনৰ পৰা। এই গল্প এটা মাথা মুণ্ড একো নাই, আপুনি দুঘণ্টা সময় কেৱল হাঁহি আছে, সেইটো আপোনাৰ এটা মূল্যৱান কথা। কিন্তু হাঁহিব কেনেকুৱা, কিবা বেয়া বা সমাজ বিৰোধী ধৰ্ম বিৰোধী ৰাষ্ট্ৰ বিৰোধী মানৱতা বিৰোধী কথা কৈ হাঁহিছে নেকি, হাঁহিলেইটো নহ'ব, সেই নৈতিকতাটো থাকিব লাগিব। আৰু সেইটো অকল চিনেমা বুলি নহয়, যিকোনো আৰ্টৰ প্ৰত্যেকটা আৰ্টৰ ক্ষেত্ৰতে প্ৰযোজ্য। আমি সম্পৰ্কে মোৰ মতামত সেইটো সামাজিক আৰু নৈতিক দায়িত্ব প্ৰসংগ চিনেমাখনৰ প্ৰথম হাফটো, প্ৰথমে চিনেমাখনৰ কথাটো ক'লো, চিনেমাৰ প্ৰথম হাফটো খুব ধুনীয়া, কোমল, ছফ্ট বুলি যাক কয়, আৰু এটা এক্সট্ৰা মেৰিটেল এফেয়াৰৰ কাহিনী, বিবাহ বহিৰ্ভূত সম্বন্ধৰ কাহিনী, সেইটো পৰিচালকে কোনো জাজমেণ্টেল নহয়, এইটো ভাল বেয়া কোৱা নাই, এইটো স্বাভাৱিক প্ৰক্ৰিয়াত হ'বও পাৰে, তেনেকুৱা এক ধৰণৰ মানুহ উৎসাহ প্ৰদান কৰাকে, মানে গিৰিয়েকৰ পৰা অলপ গিৰিয়েক দূৰত আছে, মই লাগে তেওঁ নিজৰ কাম কৰাত ব্যস্ত, ঘৰ ভঙা চেম্বাৰ টেম্বাৰ, তাৰ মাজতো বেলেগ এটা ফূৰ্তি লাগে, বেলেগ এটা ইনস্পাইৰেশ্যন লাগে। সেইটো আৰু ইটো ল'ৰা, নতুন ল'ৰা এটা, ডেকা ল'ৰা, সি মহিলাজনীৰ ৰূপত মুগ্ধ, গতিকে তাকো এটা মহিলাজনীৰ ওচৰত যোৱা এটা সুবিধা লাগে, এটা কাইদা এটা লাগে, মাংসটোৱে কাইদা হ'ল দি ওচৰ চাপি গ'ল এনেকে। কিন্তু গল্প হ'ব পাৰে, এইটো বিশেষ সমাজৰ কাৰণে ভাল বাৰ্তাও নাই, বেয়া বাৰ্তাও বিশেষ কোৱা বুলি ক'ব নোৱাৰি। তাৰ নৈতিক দায়িত্ব যদি ভাবো যে এইটো এনেধৰণৰ বাস্তৱ ঘটনা চলি আছে, চলি তাত ক'বলৈ একো নাই। আৰু মই নাভাবো যে এইখন চিনেমা চাই, নাভাবো নহয় ভাবো, এই কথাটো ইয়াত বহুত কম বয়সীয়া ল'ৰা ছোৱালীও আছে, মানে কোৱাটো অসুবিধা। গতিকে প্ৰথমে সেই পাৰ্টটো বাদ দিলো, এক্সট্ৰা মেৰিটেল এফেয়াৰৰ পাৰ্টটো বাদ দিলো, ইয়াত বহুত কম বয়স ল'ৰা ছোৱালী যে মই
ইমান ডিটেইল কোৱাটো উচিত নহ'ব কিন্তু পিছৰ পাৰ্টটো নহওঁ য'ত তেওঁলোকে মাংস খোৱাৰ কাৰণে মানুহ এজন মাৰি তাৰে পৰা মাংস খায় চিনেমাত হয় ন চিগাৰেট এটা খোৱা চিন থাকিলে তলত লিখি দিব লাগে মদ খোৱা ধূমপান স্বাস্থ্য মানে এই ক্ষতিকাৰক আগত তাক নটিচ দিব লাগে মদ খালে মদ খোৱাৰ দৃশ্য থাকিলে তলত লিখি দিব লাগে মদ খোৱা স্বাস্থ্য ক্ষতিকাৰক স্মোকিং কিলছ ড্ৰিংকিং ইজ ইঞ্জুৰিয়াছ ফৰ হেল্থ ইয়াত ডাইৰেক্ট মানুহ মাৰি মানুহ খোৱা দেখুৱাইছে কিয় চেঞ্চৰ এইখন পাছ কৰিছে মই বুজি নাপালোঁ একদম স্পষ্টকৈ কৈছোঁ আৰু মানুহ খোৱাত সেইটো আমি বাৰ বাৰ সেইটো বৰ্বৰৰ কথা আগৰ যুগত গুচি গৈছে মানুহ যে সভ্য তাৰ আগত মানুহে নৰমাহ খাইছিলে তালৈকে গুচি যোৱাটো মই কোনো পতে সমৰ্থন নকৰোঁ কিন্তু চিনেমাটো হত্যা দেখুৱাই আছে মানুহ মৰা দেখুৱাই আছে গতিকে ইয়াত মানুহ মৰা কি নতুন কথা সেইটো এটা প্ৰশ্ন হয় কিন্তু চিনেমাত য'ত মানুহৰ তাত মৃত্যুটো জাষ্টিফাই কৰা হোৱা নাই মৃত্যুটো গ্লৰিফাই কৰা দেহটো গ্লৰিফাই কৰা হোৱা নাই কেৱল দেহপ্ৰেমৰ কাৰণে যিসকল মিলিটেৰী যুদ্ধত যুদ্ধ কৰে তেওঁলোকৰ মৃত্যুটোহে গ্লৰিফাই কৰা হৈছে ইয়াত দুয়ো এটা বেয়া কাম কৰিছে সেইটো ৰিপেণ্ড কৰা নাই দুয়ো এটা পিছত লগ হৈছে আৰু পৰিচালকে সেইটো সমৰ্থন কৰিছে সেই কথাটো সমৰ্থন কৰিব নোৱাৰে পৰিচালকে এটা কথা কৈছে মানুহ এটা এক্সট্ৰিম পৰ্যায়ত গৈ মাংস খাব পাৰে হ'ব পাৰে হ'ব পাৰে সেইটোতো মোৰ আপত্তি নাই মাংস খাব পাৰে কিয় খাব নাখাব কিমান বস্তু খাই
দত্তা স্যার আপনি জয়েন অডিও ক্লিক করব লাগিব দত্তা স্যার হয় আহিছে পাইছে হয় আহিছে হয় মোক দেখিছে দেখিছো তোমাৰ লেপটপে কিবা প্ৰব্লেম দিলে মই মোবাইল হৈ পাইছো এতিয়া কিবা কাৰণত মোৰ লেপটপটো কাম নকৰা হ'ল দুঃখিত আকৌ আৰম্ভ কৰিছো অকণমান আপোনালোকক সুবিধা দিলো মই কেনেকুৱা দেখা হৈছে ধৰিব পৰা নাই এতিয়া ঠিকে আছে ন ঠিক আছে যিহেতু আমিখন পৰিচালকে নিজে তেওঁৰ মতে কিবা এটা ভাবিছে মই এনেকে ক'বলৈ হ'ব পাৰে সেইটো সেইটোৰ আপত্তি কৰিবলগা কথা নাই কিন্তু ঘটনাটো হৈছে তেওঁ যিধৰণে এইটো সমৰ্থন কৰিছে সেই কথাটো মই সমৰ্থন নকৰোঁ সেইটো সমৰ্থন কৰিব অসুবিধা সেইটো কলাৰ নিয়ম হোৱাটো উচিত নহয় তেওঁলোকে ব্যক্তিগত পৰ্যায়ত তেওঁলোকৰ যিটো সম্বন্ধ নাৰিব সম্বন্ধ স্থাপন কৰিছে সেইটো সমাজে স্বীকৃতি নিদিলেও সেইটো চলি আছে সেইদৰে বহুত চিনেমা হৈছে বহুতে কথা পাতিছে সেইটো আপত্তি কৰা নাই কিন্তু মানুহ মাৰি খোৱা আৰু মানুহ সেইটোক সমৰ্থন কৰা সেইটো মই সমৰ্থন কৰিব পাৰোঁ সেইটো মোৰ ব্যক্তিগত মত আৰু দ্বিতীয় প্ৰশ্নটো হ'ল বুলবুল শৰ্মিষ্ঠা ৰাজগুৰু বুলবুল কেন সিং ভিলেগা আদিৰ দৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সন্মান লাভ কৰা চলচ্চিত্ৰসমূহৰ মুকলি পিছত যে অসমত একেবাৰে সীমিত চিত্ৰগৃহত সেই বাকীখিনি পঢ়ি দিয়কচোন প্ৰশ্নটো পলিন এই শৰ্মিষ্ঠা ৰাজগুৰু প্ৰশ্নটো আধা মই দেখিছো আধা দেখা পঢ়ি দিয়কচোন শৰ্মিষ্ঠা ৰাজগুৰু ছাৰ বুলবুল কেন সিং ৰক ষ্টাৰ আদিৰ দৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সন্মান লাভ কৰা চলচ্চিত্ৰসমূহৰ মুকলিৰ পিছত যে অসমত একেবাৰে সীমিত ছবিগৃহতহে এইসমূহ দেখুওৱা হয় সেই বিষয়ে আপোনাৰ মন্তব্য জনাব নেকি এনে ক্ষেত্ৰত অসমতে অসমীয়া চিনেমাৰ আদৰ কম বুলি আপুনি ভাবে নেকি অসমত চিনেমালৈ মানুহ বিৰাট উৎসাহী চিনেমাখন ভাল নহ'ব পাৰে চিনেমা কৰা মানুহক বৰ ভাল পায় আৰু বেছি সঁচা কথাটো ক'লে বেয়া পাব বহুতে আমাৰ মানুহবিলাক দৰ্শকবিলাক অসমীয়া চিনেমাৰ প্ৰিটেঞ্চাছ তেওঁলোকে এটা অনুমান কৰিলেও ভাল পায় ভিজুৱেল ৰকষ্টাৰ অস্কাৰলৈ যাব অস্কাৰ নমিনেশ্যন পাইছে গতিকে অসমৰ মানুহে এইখন খুব চাইছে সেই একেগৰাকীৰ বুলবুল কেন সিং সেইখন কিন্তু চোৱা নাই তাৰ অৰ্থটো কি অসমীয়া মানুহক এটা প্ৰথমেই যিটো ক'লোঁ কিবা এটা কাৰণ লাগে
বুলবুল সিং কেন্দ্রের কারণ হল কি, যে এখন অস্কার যাব গতিকে চাও আর সবে চাই আহি ভাল বুলিয়ে গেছে, কোনো এখন চাই মই ভাবালো কোনেও কোয়া নাই। কিন্তু এখন সিনেমা যদি ইমান ভাল পাব সেইজন মানুষ যে আর এখন কিছু সিনেমা মানে নাচাব সেইটাও ঠিক মানি লোক দিগদারি লাগে। গতিকে মানুহবিলাকে কিয় চাই কিয় নাচায় সেইটো কব নোৱাৰি। এতিয়া মানুহ নিজে জেপৰ পইচা খৰচ কৰি চিনেমা চাব, নিজৰ ইচ্ছামতে চাব, সেইটো কাকো কোৱাৰ দৰকাৰ নাই, সেইটো পোনপটীয়া কথা। আৰু সেইটো অসমীয়া চিনেমাৰ অসুবিধা কি, ৰিলিজ কৰা হলত প্ৰেক্ষাগৃহত চিনেমা ৰিলিজ কৰাটো সেইটো বেলেগ ধৰণৰ ব্যৱসায়, তাৰ কাম বেলেগ, সেইটো এখন বেলেগ জগত। চিনেমা নিৰ্মাণ কৰা আৰ্টিষ্টিক কামটো বেলেগ আৰু চিনেমা ৰিলিজ কৰা কামটো বেলেগ, সেইটো বেলেগ ধৰণৰ অংক, বেলেগ ধৰণৰ জ্যামিতি থাকে। সেইটো সাধাৰণ দৰ্শকে সেইটো লৈ দুখ কৰিও লাভ নাই, চিনেমাখন কিয় নাচায় কিয় ৰিলিজ নহয়। ৰিলিজ হোৱাৰ কাৰণে যিবিলাক যোগ্যতা লাগে সেইবিলাক থাকিব লাগিব চিনেমাখনে, সেইবিলাক নাথাকিলে অন্য কথা মই কৈছো, মই আমাৰ নিজৰ কথা কৈছোঁ। আমি এখন চিনেমা কৰিলোঁ যি গল্পৰ শেষ নাই, বেলেগ বেলেগ তিনিজন ডিৰেক্টৰ লগ হৈ এখন চিনেমা কৰিলোঁ, কৰি কিবাকে নিজৰ পইচাৰে শেষ কৰিলোঁ, কৰি আমাৰ তেতিয়ালৈকে মানে চিনেমাখন কৰিম সেইটোৱে আমাৰ নিচা, কেনেকৈ ৰিলিজ হ'ব কিয় ভবা নাই যে পিছত ভাবিম। পিছত যেতিয়া ভাবি দেখোঁ যে মই ৰিলিজ কৰিম, আমি যিমানখিনি টকা দৰকাৰ সিমানখিনি টকা আমাৰ নাই, চিনেমা ৰিলিজ কৰোঁতে বহুত টকা দৰকাৰ হয়, নাই কাৰণে চিনেমাখন পৰি আছে, আমি ৰিলিজ কৰিব পৰা নাই। ছিৰিজখন ৰিলিজ কৰিব পাৰিলে হলত মানুহে চাই নাচায় সেইটো পিছত হ'ব, আমি ৰিলিজে কৰিব পৰা নাই, সেইকাৰণে দোষী লাভ নাই। ৰিলিজ দিয়াৰ কাৰণে আমি প্ৰস্তুত নহয়, আমাৰ বেছিভাগ চিনেমা প্ৰডাকশ্যনেই অপেচাদাৰী, চিনেমা নিৰ্মাণ কৰাৰ আগতে তেওঁলোকে ৰিলিজলৈকে নাভাবে, শেষ কৰি উঠিয়ে ৰিলিজতো এটা পৰ্যায়ত ভাবে, তেনেকৈ নহয়, সেইটো এটা মেজৰ কথা। আৰু চিনেমা যেতিয়ালৈ হলত ৰিলিজ নহয় তেতিয়ালৈ ক'ব নোৱাৰে সেইখন চলিব নে নচলিব, এইটো ক'ব পৰা হ'লে কোনো যিয়ে সেই কথা ক'ব পাৰে যে চিনেমা আগতে চলিব নে নচলে, তেওঁ এনে ঘৰত বহি বহি ধন পইচা আৰ্জি থাকিব পাৰিলেহেঁতেন কেৱল সেই ভৱিষ্যৎবাণীটো কৰি। সম্ভৱত মই তেখেতলোকক সন্তুষ্ট কৰিব পৰা নাই যে হ'ব। হয় ছাৰ, আৰু এটা প্ৰশ্ন আছে, হয় ইউটিউব লাইভৰ পৰা প্ৰদ্যুৎ দত্তই তেওঁ প্ৰশ্ন কৰিছে, সাধাৰণ দৰ্শক হিচাপে চিনেমা এখনৰ টেকনিকেল কথা জনাটো কিমান জৰুৰী, যেনে ধৰক চিনেমাটোগ্ৰাফী, পোহৰ, শব্দ, মেকআপ, ভাষা এটাৰ উচ্চাৰণ, এইখিনিৰ কথা আমি কেনেকৈ ক'ম? একো দৰকাৰ নাই, সাধাৰণ দৰ্শকৰ কি দৰকাৰ, তেখেতে পইচা দিব চিনেমা চাব, ভাল পালে ভাল, বেয়া পালে বেয়া, কাম শেষ, তাৰ জনাৰ কি দৰকাৰ আছে, জনাৰ দৰকাৰ আছে যিসকলে চিনেমাক গভীৰভাৱে ল'ব খোজে, যিজনে চিনেমাৰ কথা জানিব ইচ্ছা কৰে, কাৰোবাক পঢ়ুৱাব লাগিব, কিতাপত পঢ়াব লাগিব, ক্লাছত পঢ়ুৱাব লাগিব, নিজে চিনেমাৰ আৰু এটা আৰ্ট হিচাপে তাক চাব ইচ্ছা কৰে, তেওঁৰ কাৰণে দৰকাৰ আছে, তেওঁ জনাটো বহুত দৰকাৰ। কিন্তু সাধাৰণ দৰ্শক, সাধাৰণ মানে কি অৰ্থ সাধাৰণ কিছুমান গম পোৱা নাই, মই এইটোৱে বুজিছোঁ যে বিনোদনৰ কাৰণে কেৱল সেইখিনি সময় খৰচ কৰিব গৈ চিনেমাখন চাব খোজে তেওঁ, সেইটোৱে বুজিছোঁ মই। আৰু সেইটো যদি হয় সেইবিলাক জনাৰ দৰকাৰ নাই, তেওঁ যিটো কাৰণত চিনেমা চাই ভাল পায় সেই কাৰণত চাব, কোনোবা অভিনেতাৰ কাৰণে ভাল পায় অভিনেতাৰ কাৰণে চাব, কোনোবাই যদি ভাল পায় যে মই কেৱল কেমেৰাৰ কাম চাই ভাল পাওঁ সেইদৰে বিচাৰি চাব। আজি ইমান বছৰ মই চিনেমা লাইনত আছোঁ, কেতিয়াও শুনা নাই যে কোনোবাই কৈছে মই অশোক মেহতাৰ কেমেৰাৰ কাম আছে কাৰণে চিনেমাখন চাব যাওঁ, কাকো কোনো চিনেমা ভাল পোৱা মানুহক মই শুনা নাই। হয়, আৰু এটা প্ৰশ্ন আছে দিব্যজ্যোতি বৰাৰ, তেখেতে প্ৰশ্ন কৰিছে, উপলব্ধিৰ অন্তৰ্দৃষ্টি নে উপভোগৰ বৰ্হি দৃষ্টিয়ে চলচ্চিত্ৰ এখনক অধিক ৰসগ্ৰাহী কৰি তোলে, উপলব্ধিৰ অন্তৰ্দৃষ্টি নে উপভোগৰ বৰ্হি দৃষ্টিয়ে চলচ্চিত্ৰ এখনক ৰসগ্ৰাহী কৰি তোলে, এইটো দৰ্শকজনৰ মনৰ কথা, এতিয়া উপভোগটো কি উপভোগ কৰি ভাল পাব সেইটো ইম্পৰ্টেণ্ট কথা নহয়, উপভোগ মানে শব্দটো বেয়া নহয়, উপভোগ মানে কি উপভোগ কৰিব, অন্তৰ্দৃষ্টি থাকিলেতো চিনেমাখনৰ আৰ্ট হিচাপে তাৰ ৰস সংগ্ৰহ সহজ হয়, অন্তৰ্দৃষ্টি কথাটো অলপ ওপৰৰ পৰ্যায় আৰু, কিন্তু উপভোগটো উপভোগটো প্ৰথম চৰ্ত, আপুনি চিনেমাখন 3 ঘণ্টা সময় চাব, আপুনি চাই ভাল পাবই লাগিব, যদি চাই থাকোঁতে ভাল নালাগে কষ্ট কৰি বহি থাকে সেইটোতো কোনো মানে নহয়, এইটো মই এইটো বিশ্বাস নকৰোঁ। কিন্তু যদি উপভোগটো কি ধৰণৰ উপভোগ সেইটো কথা, মানুহে কমেডি চাই ভাল পায়,
মানুহে দুৰ্গেশ্বৰ বৰঠাকুৰৰ কমেডি শুনিও ভাল পাইছিলে আৰু কোনোবা হাফপেন খুলি কৰা কমেডি অৱশ্যে সেইটো আজি নোহোৱা হ'ল। এই মানুহ যে আগতে খৰা হৈ কমেডি কৰে, বেলেগ ভাষা এটা কৈ কমেডি কৰে, সেইবিলাকো এটা শুনি মানুহে ভাল পাইছিল, আজিকালি ভাল নোপোৱা হ'ল অৱশ্যে। এতিয়া কমেডিত এই বস্তু নাই, কিন্তু মানে আগতে কমেডি মানুহৰ কোনোবা এটা খনা খৰা এই এইটো কি খনোৱা মানুহ আছিলে আমাৰ, তেনেকুৱা মানুহক লৈ হাস্যৰস কৰা হৈছিলে, আজিকালি সেইবিলাক নকৰে। কিন্তু কিন্তু তাতো সেইবিলাক এটা সময়ত উপভোগ কৰিছিলে, এতিয়া উপভোগৰ সেইটো স্তৰ নাই। কিন্তু যদি কেৱল সাধাৰণভাৱে সাধাৰণ চালোঁ, চালমান খানে এক্টিং কৰিছে সাধাৰণ চালোঁ, তেওঁৰ ভাৱবিক্ৰম চালোঁ, কেমেৰা কাইডা চালোঁ, সেইটো হ'ব পাৰে, সেইটোতো আপত্তি নাই। মানুহজনে কি ধৰণৰ উপভোগ বিচাৰিব, তেখেতৰ এণ্টাৰটেইনমেণ্টৰ ভিতৰৰ এই আৱেগটো কিমান, মানুহে বৰগীত শুনিও ভাল পায়, লোকগীত শুনিও ভাল পায়, কোনোবাই চেমি ক্লাছিকেল শুনি ভাল পায়, কোনোবাই ধ্ৰুপদ ভাল পায়, চবেইটো ভাল, কোনো বেয়া নহয়। কিন্তু সমাজ বিৰোধী আৰু যিবিলাক মানৱতা বিৰোধী সেই কথাটোহে উচিত নহয়, মানৱতাৰ বিৰুদ্ধে যোৱা কথাটো উচিত নহয়, বাকী উপভোগতো আপত্তি নাই। হয়, আকৌ প্ৰশ্ন আৰু আছে নেকি? সময় আমাৰ বেছি সময় নাই আৰু। হয় ছাৰ, শেষৰ এটা প্ৰশ্ন লৈ লৈছো। কৃষ্ণানু ভট্টাচাৰ্যে তেখেতে এটা মেছেজ কৰি প্ৰশ্ন কৰিছে, এক্সপ্ৰেশ্যন অফ কেৰেক্টাৰছ ইন ইৰানিয়ান চিনেমা ইন জেনেৰেল ইজ কেপচাৰ্ড ভেৰি চিনেমেটিকেলি মষ্টলি উইথ চাইলেঞ্চ, ফিল্ম মেকাৰ্ছ ফ্ৰম Europe and other countries do it randomly, but Indian filmmakers very rarely want to hear something on this. Hoi, hoi. Hoi, tekhere ji kuise ke ekebare hotik kotha kuise. Aro koman hoi. Kuise kuise. Tekhere ekdom hotik kothai kuise. Je cinema magote kintu kotha koihilo je cinema hongla pere kotha kobo na lage. ছবিয়ে কথা ক'ব, ছবিয়ে কথা ক'ব লাগিলে ধৰক মানুহ এটাৰ মুখ এখনে কথা ক'ব, মানুহ এটা দুখত আছে, মুখখন চালে তেওঁৰ মুখত সেই দুখ ভাৱটো ওলাব লাগিব, দুখটো চকুত দুটুপাল গ্লিচাৰি দিলে পানী ওলাব, সেইটো দুখ নহয়, তেওঁ অভিনেতাৰ দুখটো ভিতৰত উপলব্ধি কৰিব, সেই দুখটো মুখত প্ৰকাশ কৰিব, মুখ নহয়, দুখত থকা গোটেই মানুহটাৰ বডি লেংগুৱেজটো বেলেগ হৈ যায়, সেই বডি লেংগুৱেজ তেওঁৰ পৰিৱেশত মিলিব লাগিব, তেতিয়া ইৰানিয়ান চিনেমাত যিটো কথা তেখেতে কৈছে সেইটো একেবাৰে সত্য কথা, সেইটো ইৰান বুলি নহয়, সকলো বাস্তৱধৰ্মী চিনেমাৰ কাৰণে এইটো প্ৰযোজ্য, অন্যই বেছিকৈ প্ৰয়োগ কৰা নাছিলে, ইৰানে বেছিকৈ কৰিছে, বেছি জোৰ দিছে, গতিকে ইৰানটো বেছি স্পষ্ট হৈছে, এইটো টান পৰ্দাত এজন মানুহক হুবহু প্ৰতিবিম্বিত কৰা, আৰু তেওঁৰ আৱেগ যিহেতু চিনেমাত আৰু এটা কথা হয় কি, অভিনয়বিলাক টুকুৰা টুকুৰা টুকুৰাকৈ হয়, গতিকে এটা আৱেগ একেধৰণে শেষলৈকে ৰখা আৰু তাক স্কেটাৰকৈ ডিৰেক্টৰে মূৰত ৰখা বান্ধি ৰখা, এক্টৰটোৰ কণ্ট্ৰিবিউশ্যনো বহুত বেছি, সেইকাৰণে ভাল অভিনেতা লাগে, আৰু আমাৰ ইমান ভাল অভিনেতা নাই, সেইটো এটা কাৰণ, আমাৰ অভিনেতাৰ সংখ্যা তেনেই কম। অসমীয়া চিনেমাত ভৱেন সিংহৰ চিনেমাত সেইটো আৰম্ভ হৈছে যে অভিনেতাৰ মোটামুটি যিটো চৰিত্ৰ সেইটোৰ লগত মিলে, কিন্তু আপুনি পদুম বৰুৱা গংগা চিনেমা ৰাখি চাব, তাত দেখিব তাত মানুহে যেনে কথা কয় ইমান লাহে লাহে কথা নকয়, সেইটো এটা প্ৰব্লেম আছিলে। আৰু এইটো হ'ল কি, এখন চিনেমা কৰিলে নহয়, চিনেমাৰ কাৰণে এটা সামগ্ৰী, ইৰাণত যেনেকে এটা প্ৰজন্মৰ বহুতেই এইধৰণৰ চিনেমাৰ কথা ভাবে, তেতিয়াহে মানুহবিলাক আপোনাৰ সেই বিষয়ে সজাগ হ'ব পাৰে, এটা কালচাৰ এটা তেনেকৈ জন্ম লয়। আৰু কৈ ডিম আৰু এটা প্ৰশ্ন, ডিম্পিকৰ প্ৰশ্ন এটা আছিল, অসমীয়া চিনেমাৰ নতুন প্ৰজন্মক কি, চাওকচোন প্ৰশ্নটো, হেল্ল' হেল্ল' হয়, আৰু এটা প্ৰশ্ন আছিল, আৰু প্ৰশ্ন আছিলে, হয় হয় কওক, শেষেই নহব,
গতিকে যিসকলে বহুপিত্ৰ চাব বা জানিব ইচ্ছা কৰে তেখেতসকলে মোক হোৱাটছএপত আছে ন, মোক নিজৰ নাম্বাৰকে দিম, মোক হোৱাটছএপত মেছেজ দিলে হ'ল, মই তাত লিংকটো পঠাই দিম। আৰু অলপতে এখন ইংৰাজী ফিল্ম ইনষ্টিটিউট মেগাজিন এখনত বহুপিত্ৰৰ মানে নিৰ্মাণ ষ্টৰিটো আছে, সেইকেইটা সেই লিংক দি দিম, তাত চাব পাৰিব। আৰু আৰু এটা কথা এইখিনি মই কৈ আছোঁ, আগলৈ লগ পাইছিলে কৰি ভাল পাম, মই এইটো এটা সুবিধা লৈছোঁ। মোৰ এখন কিতাপ ওলাইছে চলচ্চিত্ৰ ৰহস্যধন, নামটো চলচ্চিত্ৰ এইখন কিতাপ, এইখনত চলচ্চিত্ৰৰ কেনেকৈ ৰস আহৰণ কৰিব লাগে সহজভাৱে, মানে যিসকলে টেকনিকেল কথা নোহোৱাকৈও সহজভাৱে লেখা হৈছে, যদি আপোনালোকে চাই বা পঢ়ে মোৰ ভাল লাগিব। হয় কওক। প্ৰশ্ন এটা আছে, 1935 চনতে আৰম্ভ হোৱা অসমীয়া চলচ্চিত্ৰৰ ধাৰাই বৰ্তমান সময়ত কিছু বাধাগ্ৰস্ত হোৱা যেন অনুভৱ হয়। একে সময়তে যদি এখন বলিউডৰ চিনেমা আৰু এখন অসমীয়া চিনেমা চলি থাকে, তেনে ক্ষেত্ৰত এক মুষ্টিমেয় শ্ৰেণীৰ মানুহৰ বাদে বেছিভাগেই বলিউডৰ চিনেমাৰ প্ৰতি আকৰ্ষিত হোৱা দেখা যায়। ছাৰ, আপোনাৰ মতে এনে হোৱাৰ কাৰণ কি বাৰু? অসমীয়া চিনেমা এখনৰ সামগ্ৰিক দিশত কিবা অভাৱ ৰৈ গৈছে নেকি? বহু ভাল ভাল বিষয়বস্তু হোৱাৰ পাছতো অসমীয়া চিনেমা ভাল পোৱা মানুহৰ সংখ্যা কিয় কম হয়? নে দৰ্শক আৰু এখন চিনেমাৰ কলা কুশলী উভয়ে এই ক্ষেত্ৰত দায়ী? প্ৰশ্নটো কোনে কৰিছে? প্ৰশ্নটো কৰিছে জ্যোতিৰ্ময়ী শইকীয়া। হয়, তেখেতে জটিল আৰু বহুত আৱেগিক প্ৰশ্ন এটা কৰিছে। এতিয়া কথাটো ইমান আৱেগিকো নহয়, জটিলো নহয়, একেবাৰে সহজ। আপুনি জেপৰ পৰা 200 টকা খৰচ কৰি 3 ঘণ্টা সময় খৰচ কৰিব কৰি চিনেমা চাব যাব। মই যদি এখন একদম মহৎ চিনেমা কৰিছোঁ কৰি আপোনাক নিব পৰা নাই, সেইটো মোৰ ব্যৰ্থতা। মই মোৰ সামৰ্থ্যমতে চিনেমাখন কৰিম, মই বুলি কৈছোঁ, বেলেগৰ কথা কোৱা নাই। মোৰ সামৰ্থ্যমতে চিনেমাখন কৰিম, মই কৰি প্ৰেক্ষাগৃহ এৰি দিম, মানুহে চাব। আপুনি যদি চিনেমাখন চোৱাৰ কাৰণে যোগ্য বুলি ভাবে নাই, নাচাব। মই যদি আপোনাক চিনেমাখন দেখুৱাব পৰা মোৰ যোগ্যতা নাই, বাদ দিয়ক। বলিউডৰ চিনেমা চাব এইখন নাচাব, সেইটো আৱেগিক কথা। কথা হৈছে চিনেমাখন চাবৰ কাৰণে মই মানুহজনক সাজু কৰিব পাৰিছোনে পৰা নাই। আকৌ মই বুলবুল কিৰণ সিঙৰ কথা কৈছোঁ, সেইখন মানুহে কিয় চাইছিলে? বুলবুল কিৰণ সিঙে এটা মানুহৰ মাজত আগ্ৰহ সৃষ্টি কৰিছিলে যে এইখন চিনেমা চাব লাগে, সেইটো কৰিব পাৰিছে কাৰণে মানুহে চাইছে। বুলবুল কিৰণ সিঙে ভিলেজ ৰকষ্টাৰে সেই আগ্ৰহটো সৃষ্টি কৰিব পাৰিছিলে। গতিকে বহু হিন্দী চিনেমাতকৈ এইখন ভাল চলিছে, আৰু কিন্তু তেওঁৰ একেজন মানুহৰে এইখন চিনেমা বুলবুল কিৰণ সিঙে সেইটো কৰিব পৰা নাই, গতিকে মানুহ নাচালে, মানুহক গতি লাভ নাই। যিয়ে নিজৰ কষ্ট কৰি উপাৰ্জন কৰা পইচাৰে চিনেমা চাব, সময় খৰচ কৰিব, তেওঁৰ চইচটো তেওঁৰ। মই যদি তেওঁক দেখুৱাব নোৱাৰোঁ, মোৰ ব্যস্ততা। আৰু এটা প্ৰশ্ন ইউটিউব লাইভত আহিছে, লিপিমণি দত্তই এটা প্ৰশ্ন কৰিছে, মঞ্জুল বিষয় বৰুৱাৰ চিনেমাৰ প্ৰসংগ ক'ব বুলি আশা কৰিছিলো, মঞ্জুল বৰুৱাৰ চিনেমাৰ প্ৰসংগ ক'ব বুলি আশা কৰিছিলো, কি কম, কি কম মঞ্জুলৰ কথা, তেনেদৰে আছে। তেওঁৰ প্ৰথমখন চিনেমা অন্তৰীণ, আৰু এটা প্ৰশ্ন আছে পৰ্যালোচনা আৰু সমালোচনা, ঠিক আছে। অন্তৰীণখনৰ কাহিনীটো জোৰাটাপলি মৰা এটা মিথ্যা ভুৱা আৱেগৰ কাহিনী, গতিকে সেইটো বিশেষ প্ৰতিক্ৰিয়া নকৰে। কিন্তু সেই কাহিনীটো তেওঁ ধুনীয়াকৈ ক'ব পাৰিছে, এজ এ ডিৰেক্টৰ তেওঁ কাহিনীটো মোটামুটি বিশ্বাসযোগ্যভাৱে ক'ব পাৰিছে আৰু ধুনীয়াকৈ ভাল অভিনয়েৰে আগবঢ়াই দিছে, সেইটো তেওঁৰ মানে কি বুলি তেওঁৰ দক্ষতা। প্ৰথম চব দৃশ্যত বলোৰাম দাস যেতিয়া পৰ্দাত ওলায়, তেতিয়াই গম পাই যে এই মানুহজনে কিবা এটা কৰিব, চিনেমাখন এটা ফ'ৰ্চ দিয়ে, গতি এটা দিয়ে, আৰু সেই গতিটো শেষত তেওঁ প্ৰমাণ কৰে যেতিয়া অৰুণ নাথৰ লগত তেওঁৰ এটা তৰ্ক বিতৰ্কৰ দৃশ্য হয়। বাকী কাহিনীটো
বেছি জোৰাটাপলি অলপ বেছি হ'ল আৰু ঠিক সঠিকভাৱে আগবঢ়া নাই। প্ৰথমেই বলৰাম দাসৰ চৰিত্ৰটোক যেনেকৈ আৰম্ভ কৰা হৈছিল কাহিনীটো তেওঁৰ যোগেৰে যাব যেন লাগে, নহয় অলপ পিছতকৈ কাহিনীটো বেলেগ ফালে ঘূৰে, আমাৰ উৰ্মিলা মহন্তই কৰা চৰিত্ৰটোৰ ফালে ঘূৰে, তাৰপৰা আকৌ ঘূৰি অৰুণ দাসৰ ফালে ঘূৰে, আকৌ ঘূৰি উৰ্মিলা মহন্ত, গতিকে এই ঘূৰ বাগৰণটো মানে ফোকাছটো ক্লিয়াৰ নহয়, সেইটো হ'ল এক নম্বৰ কথা। দুই নম্বৰ, বাগিচাৰ মেনেজাৰে নে মালিকেই, মালিকেই চাগে ছোৱালীজনী বাগিচাৰ শ্ৰমিকৰ ছোৱালীজনীলৈ গৰ্ভৱতী কৰিব আৰু বাগিচাতে সন্তান জন্ম দিব, তেওঁ আহি সন্তানটো আহি ঘৰত ঘূৰাই দিব, সেইটো অসম্ভৱ। সেইটো হ'লে বাগিচাৰ মেনেজাৰৰ বাংলো জ্বলাই দিব। আপোনালোক যোনে যিবিলাক মানুহ তেওঁলোকে বাগানৰ কাৰবাৰটো বেছিকৈ জানে, কোনো মই বিশ্বাস নকৰোঁ কোনো বাগিচাৰ এনেকৈ এনেকুৱা সন্তান অবৈধ সন্তান আহি মানুহৰ ঘৰত জমা দি যাব যিটো ভালকৈ ডাঙৰ কৰা হওক, অবিশ্বাস্য কথা। কিন্তু এই গল্পটো বহুতে ভাল পাইছে, তাতো মোৰ ক'ব লগা একো নাই, মই মোৰ মতটোহে কৈছোঁ, এইটো নাভাবিব যে এইটো মই কোৱা, এইটো মানে ৰায় দিছোঁ, এইটো মোৰ মত। দ্বিতীয় এখন চিনেমা হ'ল তেওঁৰ কানিন, এইখনত এটা ইণ্টাৰেষ্টিং কথা আছিলে। আমাৰ চিনেমাত সদায় মহিলাক নাৰী দেৱী তেনেকুৱা ধৰণে প্ৰদৰ্শন কৰা হয়, কিন্তু ইয়াত এটা মহিলা এটা তেওঁ ভিতৰি ভিতৰি মানুহ যদি ভিলেইন ৰুড এণ্ড ক্ৰুড, সেই মানুহৰ কেৰেক্টাৰ এটা আৰম্ভণি পৰা শেষলৈকে ধুনীয়াকৈ প্ৰকাশ কৰিছে, আৰু সেইটো তেওঁৰ ক্ৰুদুটিৰ পাৰ্টটোও দেখুওৱা হৈছে আৰু একেলগে তাক বেয়াকৈও দেখুওৱা নাই, সেইটো যথেষ্ট সংযমেৰে আৰু যথেষ্ট কৌশলেৰে মঞ্জুল বৰুৱাইটো দেখুৱাইছে, তেওঁক মই ক্ৰেডিট দিব লাগিব। আৰু অভিনেত্ৰীগৰাকী জাহানাৰা একদম তেওঁ এইটো ভাল অভিনয় কৰিছে চৰিত্ৰটো। প্ৰথম দৃশ্যত দেখা গৈছে যে এটা অবৈধ সন্তান ৰাজঘৰত পৰি আছে, মহিলাগৰাকী নিজৰ কথা মনত পেলাই তেওঁৰ এটা সন্তান আছিল, সেই সন্তানে বিচাৰি যায় কি চাবৰ কাৰণে, তেতিয়া এক ধৰণৰ মানুহজনৰ প্ৰতি এক ধৰণৰ চিম্পেথি হয় যে হয় এনেকুৱা কৈছিলে। তাৰপৰা গৈ যেতিয়া শেষত দেখা যায় যে নহয়, তেওঁ ল'ৰাজনক গৈ আশা দি লৈ আহিবলৈ গৈ শেষতো তেওঁ এৰি আহিলে, ল'ৰাজনক আগতে এবাৰ তেওঁ জন্ম দিয়েই তাক বিতাৰিত কৰিছে, পেলাই দিছে, পিছত আকৌবাৰ পেলাই দিছে, তেওঁ দুটাই ক্ৰাইম কৰিছে এটা সন্তানৰ লগত, তিনিটাই ক্ৰাইম, জন্ম দিয়াটো এটা ক্ৰাইম, পেলাই দিয়াটো আৰু এটা ক্ৰাইম, আৰু পিছত তাক উদ্ধাৰ কৰিব খুজি তাক আকৌ তাক এৰি থৈ আহিছে, তাৰপৰা পলাই আহিছে আৰু এটা ক্ৰাইম। কিন্তু তিনিটা ক্ৰিমিনেল এনেকুৱা তিনিটা ক্ৰাইমৰ মহিলা চৰিত্ৰ অসমীয়া চিনেমাত নাই, আৰু মঞ্জুলে এইটো খুব সাহসেৰে খুব ধুনীয়াকৈ কৈছে, চেলুত্য মঞ্জুল মঞ্জুল ধুনীয়া কৈছে, অভিনেত্ৰীগৰাকী এইটো চৰিত্ৰ কাৰণ সাহসৰ দৰকাৰ, তেওঁ খুব ভালকৈ কৈছে। ছাৰ আৰু এটা প্ৰশ্ন, লিপি ফুকনৰ বিশ্বৰ প্ৰেক্ষাপটত কোনখন দেশৰ চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত বৈচিত্ৰ ৰক্ষা কৰিবলৈ সক্ষম হৈছে বুলি আপুনি ভাবে? বিশ্বৰ প্ৰেক্ষাপটত কোনখন দেশে চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত বৈচিত্ৰ ৰক্ষা কৰিবলৈ সক্ষম হৈছে বুলি আপুনি ভাবে? হয়, প্ৰত্যেক দেশেই বেলেগ বেলেগ ধৰণে কৈছে, যিবিলাক চিনেমা ধৰক যিবিলাক দেশৰ চিনেমাৰ সংখ্যা কম তেওঁলোকৰ কথাটো বিশ্ব পৰিক্ষা অহালৈকে সময় লাগে, কিন্তু যিবিলাক চিনেমা বেছিকৈ আহিছে তেওঁলোকে নিজৰ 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 বৈশিষ্ট্য নাথাকিলে বেলেগৰ পৰা ধাৰ কৰা কৌশলেৰে চিনেমা কোনো চিনেমাই স্থায়ী হ'ব নোৱাৰে, বিশ্বৰ প্ৰেক্ষাপট বাদ দিলে নিজৰ ঠাইতে নোৱাৰে, নিজা চিনাকি লাগিবই। আৰু যিবিলাক চিনাকি নিজৰ চিনাকি চিনাকি আছে প্ৰত্যেকেই বিশ্বৰ প্ৰেক্ষাপটত নাম কৰিছে। ইৰাণৰ চিনেমাৰ কথা সকলোৱে জানে, আজিকালি ইৰাণ মানে ইমাৰ্জিং ট্ৰেণ্ড, তাৰপিছতে কোৰিয়ান চিনেমা, কোৰিয়ান চিনেমাৰ বৃহত্ত তেওঁলোকে অলপ ভায়লেণ্ট টাইপৰ কাহিনী বেছি ভাল পায়, কোৰিয়ান ইৰাণী চিনেমাত সাধাৰণ জীৱনধাৰা আৰু সাধাৰণ পৰ্ট্ৰেইট, কিন্তু সেইখন কৰাটো মানে সাধাৰণ কাম নহয়, সাধাৰণ মানুহৰ জীৱনধাৰা আৰু বাস্তৱধৰ্মিতা তেওঁলোকৰ বেছি গুৰুত্ব। ফৰাচী ছবিত প্ৰেম বেছি, হলিউডৰ চিনেমাত টেকনিকেল কাভাৰ বেছি, তেনেকুৱা। কিন্তু যিয়ে ভাল কৰিছে চবৰেই নাম, চবেই পৃথিৱীত যেনেকৈ আপোনাৰ ফাইন আৰ্ট ছবিয়ে তাৰ মাৰ্চিয়েল আৰ্টৰ কাৰণে নাম কৰিছিলে, নিজস্ব কিবা এটা থাকিবই লাগিব। আমাৰ ভাৰতৰ ছবি, ভাৰতৰ ছবি বাহিৰত বেছিভাগ এইচাই ভাৰতৰ নাচ গান থকা এটা কমপ্লিট পেকেজ, সেই বুলিয়ে ভাৰতৰ চিনেমা বেছি ভাল পায়, বলিউডি ফিল্ম বুলি নাম দিছে, ইণ্ডিয়ান ফিল্ম বুলি কয়। এটা কান, ভেনিচ, বাৰ্লিন তেনেকুৱা ফেষ্টিভেলত চিনেমা ইন কৰাটো বেলেগ, আৰু মাছ
মাছৰ কি মাছ ৰিকগনিশ্যন কথা বেলেগ আমাৰ ভাৰতীয় চিনেমাৰ সামগ্ৰিকভাৱে পৰিচয় আৰু শিকা বলিউড চিনেমাই দিছে আৰু নাচ গানৰ চিনেমা নাচ গান থাকে কমপ্লিট পেকেজ বিহাৰী যেনেকৈ কেৱল হৰৰ মানে হৰৰ চিনেমাই কমেডি মানে কমেডি ৰোমাণ্টিক মানে ৰোমেণ্টিক আমাৰ তেনেকুৱা নহয় ইণ্ডিয়ান চিনেমা গোটেইবিলাক লগ হৈ এটা পেকেজ সেইটোৱে আমাৰ ভাৰতীয় চিনেমা এতিয়ালৈকে চিনাকি আৰু বিদেশৰ ফেষ্টিভেলত প্ৰৱেশ কৰি নাম কৰাটো এইবাৰ ফেষ্টিভেলবিলাকৰ বেলেগ বেলেগ ক্ৰাইটেৰিয়া থাকে কিছুমানৰ আৰ্টত বেছি গুৰুত্ব আৰ্টিষ্টিকত কিছুমান ইনোভেটিভ কাজত বেছি থাকে যেনে বুলবুল গান সিঙত এই ভিলেজ ৰং ষ্টাৰত আছিল যিটো ইনোভেশ্যন আছিল তেওঁ অকল হয় ওৱান মেন আৰ্মি অকলেই শ্বুট কৰিছে কেমেৰালৈ সাধাৰণ কেমেৰালৈ নহয় ছাৰ সেই বস্তুটো নতুন আছিল ন তাত প্লেন চিনেমা নহয় এইখন আৰু প্ৰশ্ন আছিলে বাৰু আমি শেষৰ এটা প্ৰশ্ন ল'ব বিচাৰিছো অসমৰ অধিক সংখ্যক দৰ্শকে বিশ্ব চলচ্চিত্ৰৰ সৈতে পৰিচিত নহয় বুলি ধাৰণা হয় সুস্থ চলচ্চিত্ৰৰ বাতাৱৰণ এটাৰ বাবে বিশ্ব চলচ্চিত্ৰৰ বিষয়ে সম্যক জ্ঞান থকাটো প্ৰয়োজন যেন লাগে নেকি যদি লাগে তেনে এই ক্ষেত্ৰত চলচ্চিত্ৰ সমাজ বা তেনে চলচ্চিত্ৰ সংগঠনসমূহৰ কৰণীয় কি বুলি ভাবে প্ৰশ্নটো কৰিছে প্ৰদীপ বৰা তেখেত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ গৱেষক এই কথাটো সকলোতে খাটে যে আমি যিমানে বহল প্ৰেক্ষাপটৰ বস্তু চাবলৈ পাৰোঁ সিমানে আমাৰ মনৰ দুৱাৰবিলাক খুলি যায় চিনেমা বুলিয়েই নহয় সাহিত্যৰ ক্ষেত্ৰত একে কথা সংগীতটো একে কথা আমাৰ চিনেমা আমি যদি কেৱল অসমৰ চিনেমাকেইখনে চাওঁ আমাৰ চিনেমাৰ বিষয়ে জ্ঞানটো সিমানতে সীমাবদ্ধ হৈ থাকিব আমি ভাল বেয়া ভাল লগা বেয়া লগা আমি তাৰ ভিতৰত আমি হিচাপ কৰি থাকিমে কিন্তু আমি যদি অলপ বেছি বহল চিনেমা চাওঁ ধৰি লওক আমি গোটেই ভাৰতৰ চিনেমা চাওঁ তেতিয়া দেখিম যে আৰু বেলেগ বেলেগ চিনেমা কেনেকুৱা হয় কি চিনেমা হ'ব পাৰে কেনেকৈ মানুহে চিনেমা কৰিছে আৰু বিশ্বৰ বেলেগ দেশৰ চিনেমা চালে আমি আকৌ বেলেগ বেলেগ ধৰণৰ অভিজ্ঞতা হ'ব সেই অভিজ্ঞতাবিলাকে আমাক চিনেমা চোৱাটো নিশ্চয় আমাক উপকৃত কৰিব আৰু সেইটো নোচোৱালৈকে তেনেদৰে যে আমাৰ দৃষ্টিভংগী যদি বহল নহয় আমি আগবাঢ়িব নোৱাৰিম সেইটো চিন্তা কথা বাহিৰে চিনেমা চোৱাৰ দৰকাৰ আছে আৰু এতিয়া এইবিলাক চাব সহজ হৈছে আগতে যেতিয়া চিনেমা কেৱল চেলুলিজত আছিলে তেতিয়া প্ৰেক্ষাগৃহবিলাকে চিনেমা দেখুৱাই তেওঁলোকে য'ত বিক্ৰী কৰি লাভ হ'ব তেতিয়া কিছুমান সেই কামটো চিনে ক্লাবে কৰিছিলে তেওঁলোকে কিছুমান চিনেমা বিভিন্ন চৰ্চৰ পৰা সংগ্ৰহ কৰি দেখুৱাই কিছুমানে চাই কিছুমান ফিল্ম ফেষ্টিভেল হৈছিলে তেওঁলোকেও কৰিছিলে আৰু সেইটো সকলো ঠাই মানুহে গৈ গুৱাহাটীত এখন ফেষ্টিভেল হ'ব হ'ব চব ঠাইৰ মানুহে চিনেমা চাব সেইটো সম্ভৱ নহয় ফেষ্টিভেলটো সেই সীমিত ঠাইৰ মানুহেই যাব পাৰে বাহিৰৰ পৰা এক দুজনে পাৰে বেছি মানুহ অহাটো সম্ভৱ নহয় কিন্তু এতিয়া কথাটো বহুত সলনি হৈছে অনলাইন হোৱাৰ পৰাই আমি যিকোনো চিনেমা চাব পাৰোঁ আজি আপুনি ঘৰত কেৱল ইণ্টাৰনেট কানেকশ্যন থাকিলেই আপুনি পৃথিৱীৰ যিকোনো ঠাইৰ যিকোনো চিনেমা চাব পাৰে গতিকে এতিয়া চলচ্চিত্ৰ সংগঠনেও বিশেষকৈ ফিল্ম ফেডাৰেশ্যন ছ'চাইটি অফ ফিল্ম ফেডাৰেশ্যন অৱ ইণ্ডিয়া তেওঁলোকে কৰিছে কি এই যোৱা মাহটোত তেওঁলোকৰ তাত দেখুওৱা বিভিন্ন চিনেমা তেওঁলোকে বিভিন্ন সময়ত দেখুওৱা চিনেমা নিৰ্বাচিত চিনেমা অনলাইনত দেখুৱাই আছে গ্ৰহণ কৰি আছে গতিকে আপুনি আৰামছে যোৱা মাহত বহুত চিনেমা দেখুৱাইছে বহুত ভাল ভাল চিনেমা চোৱাৰ সুবিধা আছে আৰু সেইখিনি অকণ যোগাযোগ কৰিলেই সেই সুবিধাবিলাক পোৱা যায় সামান্য যোগাযোগ লাগে তেনেকৈ কিছুমান অ' টি টি প্লেটফৰ্ম যিবিলাক হৈছে নেটফ্লিক্স প্ৰাইম হটষ্টাৰ মুভি চেণ্ট মুভি বহুত আছে সেই আটাইবিলাকতো বিভিন্ন আপুনি চিনেমা চাব পাৰে বিভিন্ন কিন্তু এইটোও ঠিক যে আপোনাৰ কম্পিউটাৰৰ লেপটপত চিনেমা চাই যিটো মজা পায় ডাঙৰ স্ক্ৰীণত তাতকৈ বহুত বেছি গতিকে এতিয়া ফিল্ম ফেষ্টিভেল পতাৰ সেই সুবিধাটো আমি এতিয়া বেলেগকো আশা কৰি থাকিব নালাগে আমি নিজে কৰিব পাৰোঁ আমি যদি চাৰি পাঁচজন মানুহ লগ হওঁ এটা যদি প্ৰজেক্টৰ হায়াৰ কৰিব পাৰোঁ ডাঙৰ স্ক্ৰীণখন এটা প্ৰজেক্ট কৰি আমি ধুনীয়াকৈ ভালকৈ আৰামত চিনেমা চাব পাৰোঁ গতিকে খুব কষ্ট নহয় আগ্ৰহটো হে মেইন কথা মূল কথা লক্ষ্য ৰাখি আমি প্ৰশ্নসমূহ কিছু সংখ্যক প্ৰশ্নক আমি একেলগ কৰি আপোনালৈ প্ৰশ্নসমূহ আগবঢ়ালো আমি ইয়াৰ পাছতে অংশগ্ৰহণকাৰীসকলৰ পৰা মতামত জানিব বিচাৰিছো কোনো অংশগ্ৰহণকাৰীয়ে যদি পোনপটীয়াকৈ ভিডিঅ' যোগেদি ছাৰৰ লগত
সংযুক্ত অনুরোধ জানালো তেওঁলোকক সকলোকে আনমিউট কৰিবলৈ পাৰমিশ্যন ইতিমধ্যে দি দিয়া হৈছে। তেওঁলোকে যাতে এজন এজনকৈ নিজকে আনমিউট কৰে। হয়, মই আৰু এটা কথা আকৌ কৈ দিছো, যিসকলে বহুবিদ্যখন চাব বিচাৰে বা তাৰ বিষয়ে জানিব ইচ্ছা কৰিছে মোক হোৱাটছএপত মেছেজ দিলে হ'ল, মই চোৱাৰ ব্যৱস্থা কৰি দিম। মইতো কাকো দেখা নাই এতিয়া পৰ্দাত। হেল্ল' হয় কথাখিনি ভাল পালো পোনপটীয়াকে কবলৈ গলে আৰু ইনফৰ্মেটিভ আৰু কথাটো হয়। আৰু মই ভাবিছো ছাৰ এটা কথাহে মোৰ মনলৈ এতিয়া আহিছে, মোৰ মনলৈ অহা কথাটো হৈছে আমি কালি আপুনি যেতিয়া হোৱাটছএপ গ্ৰুপত যেতিয়া সুধিছিল দুখন ছবিৰ কথা, আমি আধা সংখ্যক লোকেই কিন্তু আমাৰ আমাৰ অসমৰ চলচ্চিত্ৰৰ কথা কৈছে। মই তেওঁলোকক মই হেৰি কৰিব আণ্ডাৰএষ্টিমেট কৰিবলৈ যোৱা নাই, কিন্তু মই এইটো কথা আকৌ ক'বহে বিচাৰিছো যে আমি সুস্থ চলচ্চিত্ৰ এটা কথা জানিবলৈ হ'লে কিন্তু আমি পৃথিৱীৰ বিভিন্ন ধৰণৰ চলচ্চিত্ৰবোৰ চাবই লাগিব। আৰু আপুনি আপুনি ইতিমধ্যে কোৱাৰ দৰে যে এতিয়া আজিকালি চোৰ্চ বহুত উজু হ'ল চলচ্চিত্ৰবোৰ পাবলৈ, আৰু তেনেকৈ ক'বলৈ গ'লে যে যিবোৰ চলচ্চিত্ৰ সংগঠন আছে যদি সুস্থ চলচ্চিত্ৰৰ কথা তেওঁলোকে অকণমান জানিব বিচাৰিছে আৰু অকণমান চলচ্চিত্ৰ গভীৰভাৱে চাব বিচাৰিছে, মই ভাবোঁ তেওঁলোকে নিশ্চয় কোনোবা এটা চলচ্চিত্ৰ সংগঠনৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে আৰু এই চলচ্চিত্ৰ সংগঠনসমূহৰ পৰা নিশ্চয় এই তেনেকুৱা ধৰণৰ কথাবোৰ শিকিব আৰু আপোনাৰ দৰে অভিজ্ঞ ব্যক্তিৰ লগতো যদি পোনপটীয়াকৈ যোগাযোগ কৰা যায় আৰু এনেকুৱা ধৰণৰ যদি আলোচনাও যদি বাৰে বাৰে ঘনে ঘনে আমি কৰি থাকিব পাৰোঁ তেতিয়া হয়তো অসমত সুস্থ চলচ্চিত্ৰৰ এটা বাতাবৰণ গঢ়ি উঠিব। আৰু মই ভাবিছোঁ এই সুস্থ চলচ্চিত্ৰৰ বাতাবৰণ এটা গঢ়ি উঠিলেহে চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰতো মান অলপ উন্নত হ'ব বুলি মই ভাবোঁ ছাৰ। হয় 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 সেইটো হয়, কাৰণ যদি কাৰণ চিনেমাটো অকল এজন মানুহে কৰা কথা নহয়, চিনেমা ধৰক ডিৰেক্টৰজনে ভাবিব তেওঁক বাকীবিলাক মানুহ লাগিব নহয়। আমাৰ ইয়াত মোৰ একদম ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছো, আমি চিনেমা এক্টৰ এজন নাপাওঁ নিজৰ মতে, যে এক্টৰজনে আমাৰ হাতত চইচ নাই যে আমি এক্টৰেছ এগৰাকী পাম, আমাৰ এক্টৰ ভৰ্তি আছে কিন্তু চিনেমাৰ কাৰণে যিধৰণ লাগে, কাৰণ তেওঁ প্ৰথম কথা তেওঁ এটা অভিনয় কৰিছে তেওঁ মতে কৰিছে, কিন্তু মই যিটো চিনেমাৰ কথা ক'ম এটা ৰেফাৰেঞ্চ দিম, সেই ৰেফাৰেঞ্চটো ধৰিব পৰা তেওঁৰ সেই যোগ্যতাটো ঠিক কৰিব নহয়। মই যিমান ধুনীয়াকৈ এক্সপ্ল'ৰ হৈ থাকিব অভিনেতাজনৰ সিমানেই এক্সপ্ল'ৰ লাগিব, তেতিয়াহে আমাৰ দুয়োটা কথোপকথনটো সম্ভৱ হ'ব। আৰু এইটো ছাৰ মই ভাবোঁ এটা দীঘলীয়া প্ৰক্ৰিয়া হ'ব, খুব কম সময়ৰ ভিতৰতে এনেকুৱা ধৰণৰ কাম এটা হয়তো নহ'ব, কিন্তু মই এইটো কথা ভাবোঁ যে আমাৰ অসমীয়া দৰ্শকসকল বিশেষকৈ মঞ্চ আৰু টিভিত যিবোৰ চলচ্চিত্ৰ দি থাকে বিশেষকৈ আমাৰ জনপ্ৰিয় হিন্দী ছবিবোৰ বা আমাৰ দক্ষিণ ভাৰতীয় ছবিবোৰ তেনেকুৱা ধৰণৰ ছবিবোৰৰ লগত সাধাৰণ জনতা খুব বেছি পৰিচিত, সেইকাৰণে এই খুব বেছি পৰিচিত হৈ যোৱাৰ কাৰণে সেইবোৰ ছবিত বহুত বেছি অভ্যস্ত হৈ যোৱাৰ কাৰণে যিজনে চিনেমা চাই বা আগ্ৰহ তেওঁৰ আগ্ৰহটো আটাইতকৈ জৰুৰী। চলচ্চিত্ৰ সংগঠনে চিনেমা দেখুৱাই আছে, গুৱাহাটীত মই গুৱাহাটীৰ কথা কওঁ, ইয়াত ফিল্ম ফেষ্টিভেল হয়, 1200 মানুহ বহিব পৰা হলত হয়, 10 টকাৰে চিনেমা চাব লাগে, 50 জনৰ মানুহতকৈ বেছি বেছি মানুহ হয় কিয়? আৰু এইখিনি আপোনাক কথা কওঁ, যদি চিনেমা বিশ্ব চিনেমাৰ কথা কৈছে, পবিত্ৰ কুমাৰ ডেকাৰ এখন কিতাপ আছে বিশ্ব চলচ্চিত্ৰ প্ৰকাশন কৰিছে প্ৰকাশ কৰিছিলে, সেইখনে বিশ্ব চিনেমাৰ কথা খুব ধুনীয়াকে মানে প্ৰাৰম্ভিক কথা খুব ধুনীয়াকে লিখা আছে, মই এটা কথা কৈ সামৰো মোৰ কথাখিনি। মই ভাবোঁ অসমৰ দৰ্শকসকলে বৰ্তমান আমি যিসকল অলপ ডাঙৰ হৈছে অভিভাৱকো হৈছে তেওঁলোকে মই ভাবোঁ চলচ্চিত্ৰটোক এটা
সিরিয়াস কলা হিসাবে লওয়াটা প্রয়োজন, অকল বিনোদনের মাধ্যম হিসাবে লওয়াতকৈ এটা খুব জরুরি সিরিয়াস এটা কলা হিসাবে যেটা গুরুত্ব দিবলে আরম্ভ করব, তেতিয়া ভাবো স্যার চলচ্চিত্র অল্প মান উন্নত হব বলে ভাবো স্যার। হয় হয় সেইটো হয়, সেইকাৰণে আজিকালি পাঠ্যক্ৰমতো চলচ্চিত্ৰৰ কথা সোমাই দিয়া হৈছে, সাহিত্যতো চিনেমা আৰু সাহিত্য সোমাই দিয়া হৈছে, যাতে অলপ চিৰিয়াছলি হয়, চিৰিয়াছ হয়। আৰু এই ক্ষেত্ৰত আমাৰ শিক্ষক আৰু যি গৱেষক তেওঁলোকৰ দায়িত্ব আৰু বেছি। মই আগতে কৈছোঁ যে আমি দূৰৰ পৰা আমি একো কৈ একো মানুহৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিব নোৱাৰোঁ। আপোনালোকে পোনপটীয়াকৈ ষ্টুডেণ্টক পায়, পোনপটীয়াকৈ টিচাৰক পায়, আপোনালোকৰ দায়িত্বহে বহুত বেছি। হয় ছাৰ, হয় মই কথাখিনি সামৰিছোঁ ছাৰ। আৰু ছাৰ মই আপোনাক জনাবলৈ ভাল পাম, মোৰ সেই পিএইচডি টপিকটো, পিএইচডি বিষয়টো চলচ্চিত্ৰ সম্পৰ্কীয়। আপোনাৰ সৈতে পিছত যোগাযোগ, মোৰ সাহিত্য আৰু চলচ্চিত্ৰকৰণ, সাহিত্য আৰু চলচ্চিত্ৰকৰণ, সাহিত্য আৰু চলচ্চিত্ৰ এটা তুলনামূলক অধ্যয়ন কৰিছোঁ অসমীয়া সাহিত্য। আৰু আমি নিজে এটা ডিব্ৰুগড় বিশ্ববিদ্যালয়ত চলচ্চিত্ৰ সমাজ এটা আমি গঠন কৰি অলপ কাম কৰিছোঁ। আপোনাৰ সৈতে ছাৰ পিছত যোগাযোগ কৰিম ছাৰ। হয় ঠিক আছে, ঠিক আছে, মই খুব ভাল পাম। ধন্যবাদ, ধন্যবাদ ছাৰ। প্ৰদীপ বৰালে ধন্যবাদ থাকিল। প্ৰীতি আৰ বৰুৱাই তেখেতে হেণ্ড ৰেইজ কৰিছে। বাইদেউ আপুনি প্ৰশ্ন। হয়, পোনপ্ৰথমে মই সকলোকে আজি বন্ধুত্ব দিৱসৰ ওলগ জনাইছো। আজি আমি 100 জন বন্ধু মিলিত হৈছো আৰু মোৰ অতি শ্ৰদ্ধাৰ উৎপল দাক মই ধন্যবাদ জনাইছো এনেকুৱা সুন্দৰ অনুষ্ঠানত মোক লিংক দিয়াৰ বাবে। আৰু আপোনালোকৰ অৰ্গেনাইজাৰ সকলকো মই ধন্যবাদ জনাইছো আজি এনেকুৱা এটা শুভক্ষণত এনেকুৱা সুন্দৰ এটা ৱেবিনাৰ ছেচন এটা অৰ্গেনাইজ কৰিছে। উৎপল দাক মই এটা কথা সুধিব বিচাৰিছো। এই যিটো বিশ্ব কোভিড মহামাৰী আতংক হৈছে, সকলো দিশতে মানে তাৰ প্ৰতিক্ৰিয়া বা হেৰি হৈছে, আমাৰ ফিল্ম ইণ্ডাষ্ট্ৰীটো এনেকুৱা ধৰণৰ কিবা হৈছে নেকি? প্ৰথম কথাটো ইমান দিন চিনেমা হল বন্ধ হৈ আছিলে, গতিকে যিবিলাকে চিনেমা কৰি থৈ দিছে তেওঁলোকে অ'টিটি প্লেটফৰ্মত ৰিলিজ কৰিব লগা হৈছে। এই ধৰক আমাজন প্ৰাইম বা জি ভাইভ তেনেকুৱা প্লেটফৰ্ম ৰিলিজ কৰিব লগা হৈছে, গতিকে সেইটো এটা ব্যাপক পৰিৱৰ্তন। চিনেমা হলৰ কাৰণে কৰা চিনেমাখন সৰু যেতিয়া পৰ্দাত চাব লগা হয়, অকল সেইটোৱেই নহয়, তেওঁলোকৰ পিছফালে বহু টকাৰ বিনিয়োগ থাকে চিনেমাখনৰ আৰু সেই ধৰণে অংক কৰা থাকে। মই চিনেমাখনত 50 কোটি টকা বিনিয়োগ কৰিছো, মই 100 কোটি টকা ঘূৰি আহিব লাগিব। তাৰ কাৰণে প্ৰচাৰৰ ধৰণ বেলেগ থাকে, অতীতকালে ধৰণটো বেলেগ হৈ গ'ল, এটা নতুন মাধ্যম, নতুন ধৰণে তাত চিন্তা ভাৱনা কৰিব লগা হৈছে, গতিকে এই পৰিৱৰ্তনটো আহিছেই। আৰু লগে লগে মানুহৰ কোনো বহি থকা নাই, অতিথিৰ কাৰণে কম খৰচ কৰি কেনে বেলেগ চিনেমা কৰিব পাৰে সেইবোৰে ভাৱত লাগি গৈছে। চিনেমাৰ বিষয়বস্তু সলনি হৈছে, অতিথি প্লেটফৰ্মটো বিশেষকৈ মানুহে অকলে ঘৰত চাব পৰা প্লেটফৰ্ম, হলত চোৱাটো বেলেগ কথা। এই গতিকে প্ৰদৰ্শনৰ ঠাইটো যেতিয়া বেলেগ হৈ গ'ল, লগে লগে মানুহৰ চিন্তা ভাৱনা বেলেগ হৈ গ'ল, আকৌ নতুন ধৰণে কৰিব পাৰে নেকি, এইটো যে বহুত পৰিৱৰ্তন আহিব। এইটো আৰু কৰোণা কাল পাৰ হৈ যোৱাৰ পিছত ইয়াৰ প্ৰভাৱ থাকিয়ে যাব। ঠিক আছে বাৰু, ধন্যবাদ, ধন্যবাদ। আৰু কাকো হেণ্ড ৰেইজ কৰা দেখা নাই, সেয়েহে মই পোনপটীয়াকৈ আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণৰ সমন্বয়ক গীতালী শইকীয়া বাইদেউৰ ওচৰলৈ আহিবলৈ বিচাৰিছো। বাইদেউ শ্ৰদ্ধা নিবেদন কৰিলো। আচলতে আমি বহুদিনৰ পৰা এইটো কথা চিন্তা কৰি আছিলো যে আমাৰ মহাবিদ্যালয়ত চলচ্চিত্ৰ সম্পৰ্কীয় এটা অনুষ্ঠান পাতি উপলব্ধ ডাঙৰীয়াক আমি নিমন্ত্ৰণ কৰিম। সোঁশৰীয়ে তেখেত আমাৰ মহাবিদ্যালয়লৈ আহিব নোৱাৰিলে, কেতিয়াবা আমি আশা ৰাখিছো যে দিন ভাললৈ আমি উপলব্ধ আমাৰ মাজত পাম, আমাৰ মহাবিদ্যালয় লগ পাম। আৰু আমাৰ যিসকল গৱেষক ছাত্ৰ ছাত্ৰী শিক্ষক আজি এই অনুষ্ঠানটিত উপস্থিত আছিল, তেওঁলোকে চলচ্চিত্ৰৰ ভাষা, ব্যাকৰণ, চলচ্চিত্ৰৰ নেৰেটিভ, ভিজুৱেল ইমেজেছ এইবিলাক বিষয়ক বা বিশ্বৰ লগতে অসম ভাৰতৰ বিভিন্ন চলচ্চিত্ৰৰ বিষয়ে যিখিনি কথা উপলব্ধ ডাঙৰীয়ে জনালে, সেইখিনিৰ আগ ধৰি চলচ্চিত্ৰৰ ৰসাস্বাদন সম্পৰ্কীয় বিভিন্ন কথাৰে চলচ্চিত্ৰ অধ্যয়ন বাইদেউৰ সৈতে সংযোগ পুনৰ বিচ্ছিন্ন হৈছে।
হয় বাইদেউ আহিছে আপুনি কওক হয় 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 মই ক'ব খোজা কথাটো হৈছে যে চলচ্চিত্ৰৰ প্ৰসাদন চলচ্চিত্ৰ অধ্যয়নৰ প্ৰথম নিশা সামাজিক হয় বাইদেউ ধন্যবাদ বাইদেউ কাৰ্যসূচী অনুসৰি আমাৰ ইয়াৰ পাছতে আছে স্ক্ৰীনিং অফ বহুপিত্ৰ উৎপল দত্তদেৱৰ বহুপিত্ৰ কিছু অংশ আপোনালোকৰ আগত আমি প্ৰস্তুত কৰিবলৈ লৈছোঁ ঠিক আছে তেনেহলে আমি হোৱাটছএপতে লিংকটো শেয়ার কৰি দিম হয় আচ্ছা হয় ধন্যবাদ বাকি মেটেৰিয়েলখিনি তাত মই দি দিম বহুত হয় লিংকটো আজি বন্ধ হৈ যাব নেকি এই গ্রুপটো নাই নহয় বন্ধ নহয় কিছুদিন থাকিব ঠিক আছে মই তাত দি দিম হয় ঠিক আছে তেনেহলে আজি আমি আমাৰ একেবাৰে শেষৰ অনুষ্ঠানটোলৈ আহিছো মই ইংৰাজী বিভাগৰ সহকারী অধ্যাপিকা মেঘালী বৰুৱা বাইদেউক আজিৰ এই বক্তৃতা অনুষ্ঠানৰ শলাগৰ শৰাই জ্ঞাপন কৰিবৰ বাবে অনুৰোধ জনাইছো মেঘালী বৰুৱা বাইদেউ ধন্যবাদ পনি শুনিছনে হয় শুনিছো হয় শুনিছো আপোনাৰ ভিডিঅ' অহা নাই নমস্কাৰ শ্ৰদ্ধাৰ হেমচন্দ্ৰ দেৱ গোস্বামী মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় শ্ৰদ্ধাৰ আজিৰ ৱেবিনাৰ হাউ টু এপ্ৰিচিয়েট দ্য ফিল্মৰ সমল ব্যক্তি উৎপল দত্ত ডাঙৰীয়া দেৱ শ্ৰদ্ধাৰ আয়োজক মণ্ডলী আৰু আজিৰ ৱেবিনাৰৰ অংশগ্ৰহণকাৰীসকল আজি শলাগৰ শৰাই অনুষ্ঠানত প্ৰথমে মই শলাগৰ শৰাই আগবঢ়াইছো হেমচন্দ্ৰ দেৱ গোস্বামী মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ বৰগোহাঁই ডাঙৰীয়া দেৱলৈ তেখেতে হাউ টু এপ্ৰিচিয়েট এ ফিল্ম এই বিষয়ক ৱেবিনাৰখন অনুষ্ঠিত কৰাৰ বাবে অনুমতি প্ৰদান কৰাৰ লগতে আৰম্ভণি অভিভাষণ প্ৰদান কৰি চলচ্চিত্ৰ ওপৰত আলোকপাত কৰি আমাক যি সহযোগিতা আগবঢ়ালে তাৰ বাবে তেখেতক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ মই শলাগৰ শৰাই আগবঢ়ালোঁ আজিৰ ৱেবিনাৰৰ সমল ব্যক্তি স্বনামধন্য চলচ্চিত্ৰ সমালোচক পৰিচালক
লেখক উৎপল দত্তদেব ডাঙৰীয়ালৈ। তেখেতে চলচ্চিত্ৰ, ৰসাস্বাদন, ৰুচিবোধ, চিনেমাৰ ভাষা আদিৰ বিষয়ে বক্তব্য প্ৰদান কৰি আমাক উপকৃত কৰিলে। লগতে চলচ্চিত্ৰৰ ন ন দিশ উপস্থাপন কৰি আমাক উপকৃত কৰিলে। তেখেতে পৰিৱেশন কৰা অতি উপভোগ্য চলচ্চিত্ৰ অনিৰ্বাণ চলে আদিৰ বাবে আমি কৃতজ্ঞ হৈ ৰলোঁ। এই অতিমাৰীৰ দিনত তেখেতৰ চলচ্চিত্ৰ সম্পৰ্কীয় বহুমূলীয়া তথ্য সমৃদ্ধ বক্তব্যই আমাক আপ্লুত কৰি তুলিলে। মই শলাগৰ হৈ আগবঢ়ালোঁ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপিকা তথা আভ্যন্তৰীণ মান নিৰ্ণয় কোষৰ সমন্বয়ক গীতালী শইকীয়া বাইদেউলৈ। তেখেতৰ ঐকান্তিক প্ৰচেষ্টা আৰু ধনাত্মক চিন্তাৰাশীৰ বাবেহে এই ৱেবিনাৰখন সম্ভৱপৰ হৈছে। মই ধন্যবাদ জনালোঁ আমাৰ সহকৰ্মী ইংৰাজী বিভাগৰ অধ্যাপিকা ডক্টৰ এলেক্স পলিন হাজৰিকালৈ। তেখেতে সমস্ত কাৰিকৰী কাম কাজ সামৰি লোৱাৰ লগতে ৱেবিনাৰখন সুচাৰুৰূপে পৰিচালনা কৰি যি কৰ্মদক্ষতাৰ পৰিচয় দিলে তাৰ বাবে অনথৈ কৃতজ্ঞ হৈ ৰলোঁ। মই শলাগৰ শৰাই আগবঢ়ালোঁ আভ্যন্তৰীণ মান নিৰ্ণয় কোষৰ সমূহ সদস্যৰ লগতে ইংৰাজী বিভাগৰ প্ৰবক্তাসকললৈ। মই শলাগৰ শৰাই আগবঢ়াইছোঁ হেমচন্দ্ৰ দেৱগোস্বামী মহাবিদ্যালয়ৰ সমূহ অধ্যাপক অধ্যাপিকাৰ লগতে কৰ্মচাৰীবৃন্দলৈ। তেখেতসকলৰ সহযোগিতাই এই ৱেবিনাৰখন সফল কৰি তুলিলে। মই শলাগ আগবঢ়ালোঁ আজিৰ ৱেবিনাৰত অংশগ্ৰহণ কৰা সমূহ অংশগ্ৰহণকাৰীলৈ। তেওঁলোকৰ সক্ৰিয় অংশগ্ৰহণে এই ৱেবিনাৰখনক এক নতুন মাত্ৰা প্ৰদান কৰিলে। সকলোকে ধন্যবাদ জনাই মই আজিৰ শলাগৰ হৈ অনুষ্ঠানটো সামৰণি মাৰিলোঁ। ধন্যবাদ। ধন্যবাদ পল। ধন্যবাদ বাইদেউ। আজি আমাৰ মাজত এনেদৰে উৎপল দত্ত দেৱ আমাৰ লগত জড়িত হোৱাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ, সুখী হৈছোঁ। একাধাৰে এজন চলচ্চিত্ৰ সমীক্ষক, লেখক, অনুবাদক, চলচ্চিত্ৰ পৰিচালক আৰু ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত এনে এজন গুণী আৰু সৃজনশীলতাৰে সমৃদ্ধ ব্যক্তিয়ে আজি আমাৰ লগত দুঘণ্টাতকৈ অধিক সময় সংযুক্ত হৈ থাকি আমাৰ হেমচন্দ্ৰ দেৱগোস্বামী পৰিয়ালটিক সমৃদ্ধ কৰিলে। লগতে এই বক্তৃতা অনুষ্ঠানত অংশগ্ৰহণ কৰা সকলো অংশগ্ৰহণকাৰী সমৃদ্ধ কৰিলে। তেখেতলৈ আমি পুনৰ ধন্যবাদ জনাইছোঁ। ধন্যবাদ ছাৰ। আপোনাকো ধন্যবাদ ইমান ধুনীয়াকে পৰিচালনা কৰিলে। ধন্যবাদ বাইদেউ। কিছু কাৰিকৰী বিসংগতি মাজতে হৈছিলে, আকৌ কেতিয়াবা লগ পাম মোৰ আশা থাকিলে। হয়, আৰু মোৰ এখন এই চলচ্চিত্ৰ ৰহস্যাদন বিষয়ক কিতাপ এখন আছে, চলচ্চিত্ৰ ৰহস্যাদন, যদি আপোনালোকে চাই পঢ়ি কেনে পাই মোক জনাই মই ভাল পাম। কাৰণ পিছৰ এখন লেখৰ কথা ভাবি আছো, সেইখনৰ কাৰণে আপোনালোকৰ ইনপুট বিলাক মোৰ কামত আহিব। ধন্যবাদ, নমস্কাৰ, আটাইকে নমস্কাৰ জনাইছো। আৰু যিসকল আৰু চিনেমা চোৱাৰ ইচ্ছা আছে আৰু কোনোবাই হোৱাটছএপত মোক যোগ কৰি থৈ, মই চিনেমা লাগিলে মই চিনেমা পালেই মই চিনেমা দি থাকিব পাৰিম। আমি সকলোকে পুনৰ ধন্যবাদ জনাইছোঁ। মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ কুমাৰ বৰগোহাঁই ছাৰক ধন্যবাদ জনাইছোঁ। আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ গীতালী শইকীয়া বাইদেউক ধন্যবাদ জনাইছোঁ। মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ অধ্যাপক ৰঞ্জিত খনিকৰদেৱক ধন্যবাদ জনাইছোঁ। লগতে এই সমগ্ৰ বক্তৃতা অনুষ্ঠানটিত পৰোক্ষ আৰু প্ৰত্যক্ষভাৱে জড়িত সকলো ব্যক্তিলৈ পুনৰ ধন্যবাদ জনাইছোঁ। আৰু আজি এই বক্তৃতা অনুষ্ঠানটি ইমানতে সামৰণি পৰিলে বুলি ঘোষণা কৰিছোঁ। কিন্তু তাৰ লগতে এটা অংশগ্ৰহণকাৰীসকললৈ এটা ঘোষণা আছে যে অনুষ্ঠানটিৰ যি ফিডবেক লিংক, সেয়া হোৱাটছএপ গ্ৰুপত আপোনালোকক দিয়া হ'ব আৰু লগতে মেইল কৰি দিয়া হ'ব। আপোনালোকে সেই লিংকত ক্লিক কৰি আপোনালোকৰ ফিডবেক আৰু আপোনালোকৰ বহু আৰু ফিডবেক আৰু মতামত আমাক জনাব পাৰিব। আপোনালোকে আমাক ফিডবেক দি বা মতামত দি আমাক কৃতাৰ্থ কৰিব আৰু আমাক প্ৰেৰিত কৰিব বুলি আমি আশা ৰাখিলোঁ। পুনৰ সকলোলৈ ধন্যবাদ জনাইছোঁ আৰু আজি এই সভাখনে ইমানতে অন্ত পৰিলে বুলি ঘোষণা কৰিছোঁ। ধন্যবাদ। ধন্যবাদ। দাদা ধন্যবাদ। দাদা ধন্যবাদ। ধন্যবাদ। বহুত ধন্যবাদ। শেষৰখিনিয়ে ভাল নহয়।
আপুনি দাদা বহুত সময় আমাৰ লগত সংযুক্ত হৈ থাকিলে, বহুত দুঘণ্টাতকৈ অধিক সময় আপুনি একেৰাহে কথা কৈ আছে। আপোনাক বহুত ধন্যবাদ ইমান ব্যস্ত কাৰ্যসূচীৰ মাজতো। তেন্তে আমি ইমানতে সামৰণি মাৰিছো, আমি পুনৰ লগ পাম, সুখৰিয়ে লগ পাম এই ধনাত্মক চিন্তাৰে। আজি আকৌ পুনৰবাৰ সামৰণি পৰিলে বুলি ঘোষণা কৰিছো, ধন্যবাদ। হয় বাইদেউ, মোৰো বহুত প্ৰব্লেম কাৰণে। Yeah.